এটা আসলতে কি এপিডেমিক বুলি এটা শব্দ আমি পাই আহিছো, সেইটো মহামাৰী, মহামাৰী হয়, এপিডেমিক টু এই এপিডেমিকেই মহামাৰী আসলতে, কিন্তু এপিডেমিকৰ এটা মানে ভৌগোলিক অঞ্চলত লিমিটেশ্যন এটা থাকে, হয় হয় এক্স্যাক্টলি, এটা এটা বিশেষ ভৌগোলিক অঞ্চলত, কিন্তু আসলতে এই স্পেনিশ ফ্লু যিটো হৈছিল 1920-30 ভিতৰত প্ৰায় ধৰক 15 মিলিয়ন মানুহ মৰিছে কেইবাখনো দেশত, তাৰপিছতে এই কৰোণা প্ৰায় 215 দেশত, এই বস্তুটোক কিন্তু বুজাবলৈ পেণ্ডেমিক ব্যৱহাৰ কৰিছে, যে পেণ্ডেমিক মানে আচলতে খুব সম্ভৱ সেই পেন আমেৰিকান পেন পেচিফিক এনেকুৱা শব্দটোৰ পৰা নিৰ্মাণ কৰিছে যেন লাগে শব্দটো, মানে সেই কণ্টিনেণ্টেল বুজাবৰ কাৰণে যেন ব্যৱহাৰ কৰিছে তেনেকুৱা যেন লাগে, তাকে ইন্টাৰকণ্টিনেণ্টেল মানে হেৰিটো কনসেপ্ট, হয় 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 সেই কনসেপ্ট, আলটিমেট বস্তু একেটাই একেটাই একেটাই, এটা কথা আমিতো আগতে এটা কথা পাইছো, প্লেগ মানেই মহামাৰী, প্লেগ প্লেগ শব্দটো তাৰমানে সেই প্ৰতি শব্দৰ দৰে মানে যেনেকে আগতে আমাৰ গডৰেজ গডৰেজ মানে আমি হেৰি বুলি বুজি পাওঁ, ৰেলি মানে চাইকেল, হয় তেনেকে মানে সেই ব্ৰেণ্ড নেম একোটাই বস্তু এটাক বুজায় যে বাৰ বাজিল, হেৰি আমি আৰম্ভ কৰো নেকি, হয় হয় আৰম্ভ কৰি দিয়ক, আৰম্ভ কৰো, মৃদুল দা অল দি বেষ্ট, থেংক ইউ, নমস্কাৰ, মই জয়ন্ত দত্ত, দুলীয়াজান মহাবিদ্যালয়ৰ অভ্যন্তৰীণ গুণগত মান নিশ্চিতকৰণ কোষৰ যুটীয়া সমন্বয়ক, জয় জয়তে আপোনাক সব সকলোকে আজিৰ এই ৰাষ্ট্ৰীয় পৰ্যায়ৰ যিখন ৱেবিনাৰ তালৈ আদৰণি জনাইছোঁ, আজি এই ৱেবিনাৰখনৰ শীৰ্ষক হ'ল মহামাৰীকালীন সংকট আৰু সাহিত্য সৃষ্টি সংশয় আৰু সম্ভাৱনা, আৰু আজিৰ এই ৱেবিনাৰখনত এই বিষয়টোৰ ওপৰত আলোকপাত কৰিবৰ বাবে আমি আমন্ত্ৰণ জনাইছিলোঁ এই দৃশ্য শ্ৰব্য মাধ্যমৰ যোগেদি বিশিষ্ট সাহিত্যিক সমালোচক তথা সহযোগী অধ্যাপক ডিব্ৰুগড়ৰ হনুমানগড় সুৰজমল কানৈ মহাবিদ্যালয়ৰ সহযোগী অধ্যাপক মৃদুল শৰ্মাদেৱ, তেখেতে আমাক ইয়াৰ ওপৰত অকণমান সংশয় তথা সম্ভাৱনা, যিহেতু সকলোৱে গম পাইছেই যে নভেল কৰোণা ভাইৰাছ 2019 এই যিটো নতুন ৰোগ, যিটো আমি মহামাৰী সমগ্ৰ বিশ্বতে বিয়পি পৰিছে, সি সমগ্ৰ বিশ্বকে স্তব্ধ কৰি তুলিছে, সংশয় সকলোৰে মনত, অৱশ্যে এই ক্ষেত্ৰত সকলোৰে নিজস্ব মতামত আছে, মোৰো অকণমান মতামত এটা আছে যে এইটো মানৱ সৃষ্ট, 50% সঁচা ৰোগটো, কিন্তু 50% কিবা এক নাটক যেন বোধ হয় কিছুমান কথাৰ কাৰণে, যিয়ে নহওক এই গোটেই কথাটোৰ ওপৰত যিখিনি সংশয় আমাৰ মনত আছে আৰু ইয়াৰ পৰা আমি যিখিনি শিকিবলগীয়া আৰু ইয়াৰ পৰা যিখিনি সম্ভাৱনীয়তা আছে নতুন নতুন কথা সাহিত্য সৃষ্টিকে আদি কৰি সকলো দিশতে, গতিকে বিশেষকে সাহিত্য সৃষ্টিৰ কথাটোৰ ওপৰত আলোকপাত কৰিব আজিৰ আমাৰ সমল ব্যক্তি সন্মানীয় ডক্টৰ শৰ্মা ডাঙৰীয়া, গতিকে মই বিশেষ বাহুল্য নকৰি ইয়াৰ পৰৱৰ্তী অনুষ্ঠানটোলৈ আগবাঢ়ি যাব বিচাৰিছোঁ, এতিয়া আমাৰ দুলীয়াজান মহাবিদ্যালয়ৰ সন্মানীয় অধ্যক্ষ ডক্টৰ লোকবিকাশ গগৈ ডাঙৰীয়াক আজিৰ ৱেবিনাৰখনৰ আদৰণি ভাষণ প্ৰদান কৰিবৰ কাৰণে অনুৰোধ কৰিম, ডক্টৰ গগৈ ডাঙৰীয়া ধন্যবাদ জয়ন্ত দত্ত মহোদয়, মই সকলোলৈ আজিৰ এই সুন্দৰ দুপৰীয়াৰটোলৈ উষ্ম আদৰণি জনাইছোঁ, মই মোৰ যি আদৰণি দুআষাৰৰ আগতে মই সকলোলৈ মোৰ এটা অনুৰোধ থাকিল, বিশেষকৈ আমাৰ ছাত্ৰ ছাত্ৰী যিসকলে অংশগ্ৰহণ কৰিছে তেওঁলোকে যেন নিজৰ মাইক্ৰফোনটো
মিউট কৰি ৰাখে আৰু স্ক্ৰীনখন যাতে শ্বেয়াৰ নকৰে কাৰণ ইয়াৰ আগৰ আমি অভিজ্ঞতাৰ পৰাও দেখিছোঁ ছাত্ৰ-ছাত্ৰীসকলে খুব সঘনাই স্ক্ৰীনখন শ্বেয়াৰ কৰি থাকি অকণমান অসুবিধাত পেলায় আমাৰ সমল ব্যক্তি গতিকে ছাত্ৰ-ছাত্ৰীসকলে বিশেষকৈ স্ক্ৰীনখন যাতে শ্বেয়াৰ নকৰে আৰু মাইক্ৰফোনটো যাতে মিউট কৰি ৰাখে মই পুনৰবাৰ সকলোলৈ উষ্ম আদৰণি জনাইছোঁ সন্মানীয় সমল ব্যক্তি ডক্টৰ মৃদুল শৰ্মা ডাঙৰীয়া ইয়াত অংশগ্ৰহণ কৰা অধ্যাপক অধ্যাপিকাসকল আৰু মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আপোনালোক সকলোলৈ এই ৰাষ্ট্ৰীয় ৱেবিনাৰলৈ দুলীয়াজান মহাবিদ্যালয়ৰ তৰফৰ পৰা সাদৰ সম্ভাষণ নিবেদন কৰিছোঁ আজিৰ যি আলোচনা হ'ব সেই আলোচনাৰ বিষয় হৈছে মহামাৰীকালীন সংকট আৰু সাহিত্য সৃষ্টি সংশয় আৰু সম্ভাৱনা আমি সকলোৱে যোৱা কেইবামাহো ধৰি এই মহামাৰীৰ সংকটৰ মাজত দিন পাৰ কৰিছোঁ বিগত বৰ্ষৰ ডিচেম্বৰ মাহত চীনৰ উহান প্ৰদেশত উৎপত্তি হৈ ক্ৰমান্বয়ে সমগ্ৰ বিশ্বক চানি ধৰিছে এই মহামাৰীয়ে বা এই অতিমাৰী আমি এইটো অতিমাৰী শব্দটো ইয়াত ব্যৱহাৰ কৰা হৈছে এই অতিমাৰীয়ে সমগ্ৰ মানৱ বিশ্বকে মানৱ জীৱনকে স্তব্ধ কৰি তুলিছে অৰ্থনীতি ধ্বংস কৰিছে শিক্ষা ব্যৱসায় বাণিজ্য খেলা ধূলা নাটক চিনেমা সংগীত আদি সাংস্কৃতিক কাৰ্যকলাপবোৰকো প্ৰায় স্তব্ধ কৰি তুলিছে এক কথাত ক'বলৈ গ'লে দুই এটা ক্ষেত্ৰক বাদ দি আন সকলো ক্ষেত্ৰকেই এই অতিমাৰীয়ে চুই গৈছে বা ধ্বংস কৰি পেলাইছে বা বিপদত পেলাইছে গতিকে এনে এক দুঃসহ তথা হতাশগ্ৰস্ত সময়ত সকলোৱে গৃহবন্দিত্বৰে অশান্তিৰে দিন পাৰ কৰিছে সাহিত্যৰ জগতখনতো ইয়াৰ প্ৰভাৱ নিশ্চয় পৰিছে কিছু হ'লেও যিহেতু সাহিত্য সৃষ্টিৰ ক্ষেত্ৰত পৰিৱেশ পৰিস্থিতিৰ প্ৰভাৱ থাকে তাৰ বিপৰীতে আকৌ এনে এক দুৰ্যোগে কিছু কিছু ক্ষেত্ৰত নতুন সম্ভাৱনাৰ দুৱাৰো মুকলি কৰিছে নতুন সম্ভাৱনাৰ দুৱাৰো খোল খাইছে গতিকে যিসকল সাহিত্যৰ লগত জড়িত ব্যক্তিয়ে এনে পৰিৱেশ পৰিস্থিতিক হেলাৰঙে আওকাণ কৰি একান্তভাৱে নিৰলস সাধনাত ব্ৰতী হৈছে সেইসকলে এই সময়খিনিক নিশ্চয় সুযোগলৈ ৰূপান্তৰ কৰিছে ইতিমধ্যে কৰিছে বা কৰিবলৈ চেষ্টা কৰিছে কাৰণ এতিয়া তেখেতলোকৰ হাতত অফুৰন্ত সময় তেখেতলোকে এই সাহিত্যৰ লগত জড়িত ব্যক্তিসকলে নিজে নিজৰ মাজলৈ যাবলৈ সময় পাইছে হয়তো নতুন নতুন সমলো বিচাৰি পাইছে গতিকে আৰু এইটো কথা এনেকুৱা ধৰণৰ বিপদৰ সময়ত ইয়াৰ আগতেও মানে বিশ্ব সাহিত্যও হয়তো সৃষ্টি হৈছে সাহিত্যৰ লগত জড়িত আপোনালোক সকলোৱে জানিব নিশ্চয় এই কথাবিলাক তেনেকৈ এনেকুৱা ধৰণৰ বিশ্বৰ হয়তো দুৰ্যোগৰ সময়তো বহুত ভাল ভাল সাহিত্যও সৃষ্টি হৈছে গতিকে মোৰ দৃষ্টিত মই এই কথাটো ভাবোঁ যে এই অতিমাৰীৰ সংকটকালত সাহিত্য সৃষ্টিৰ ক্ষেত্ৰত সংশয়টো নিশ্চয় আছে মানুহৰ মনত সংশয় ভাৱ জাগিছেই কিন্তু সম্ভাৱনাটোহে হয়তো মোৰো বেছি যেন লাগিছে আমি অলপ আগতে আমাৰ সমল ব্যক্তিৰ লগতো অনানুষ্ঠানিক কথা বতৰা তেখেতেও কৈছে কথাটো আৰু মোৰ ক্ষেত্ৰতো ময়ো তেনেকুৱা ধৰণে ভাবিছো ইয়াত সম্ভাৱনাটোহে বেছি দেখিছো মই গতিকে এয়া অৱশ্যে মোৰ একান্ত ব্যক্তিগত ধাৰণা আপোনালোকে নিজৰ দৃষ্টিভংগীৰে ইয়াৰ শুদ্ধ বিচাৰ কৰিব আৰু এই প্ৰয়োজনীয় বিষয়টোত আলোকপাত কৰিবলৈ আমাৰ কমল কানৈ মহাবিদ্যালয়ৰ সহযোগী অধ্যাপক তথা বিশিষ্ট সাহিত্যিক সাহিত্য সমালোচক ডক্টৰ মৃদুল শৰ্মা ডাঙৰীয়া আজি আমাৰ লগত সংযোজিত হৈছে আৰু মই তেখেতক মোৰ আদৰণি জনাইছোঁ লগতে আমি দুলীয়াজান মহাবিদ্যালয়ৰ পৰিয়ালে তেখেতৰ ওচৰত কৃতজ্ঞ হৈ থাকিম তেখেতৰ এখন উপন্যাস মই তেখেতে কেইবাখনো উপন্যাস ইতিমধ্যেই ৰচনা কৰিছে তাৰে পঢ়িবলৈ পাই মই অত্যন্ত সুখ অনুভৱ কৰিলোঁ পুতা পুতনি যিখন উপন্যাস
আৰু সেই উপন্যাসখন যিহেতু কানৈ মহাবিদ্যালয়ৰ লগত জড়িত উপন্যাস আৰু এজন কানৈ মহাবিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ হিচাপে মহাবিদ্যালয়খনৰ কিছুমান কথা জানি খুব উপকৃত হ'লোঁ। গতিকে মই ডক্টৰ মৃদুল শৰ্মা ডাঙৰীয়াক পুনৰবাৰ আদৰণি জনাইছোঁ আৰু তেখেতৰ আজি আমাৰ লগত সংযোজিত হোৱাৰ বাবে তেখেতক মই ধন্যবাদ জনাইছোঁ। দুলীয়াজান মহাবিদ্যালয়ৰ সমূহ পৰিয়ালে তেখেতৰ ওচৰত আমি কৃতজ্ঞ হৈ থাকিম। আজিৰ এই ৱেবিনাৰৰ উদ্যোক্তা অসমীয়া বিভাগ লগতে আমাৰ IQAC-ৰ দুইজন সমন্বয়ক আৰু লগতে আমাৰ কম্পিউটাৰ ছায়েন্স বিভাগৰ অধ্যাপক ডেকালৈ মোৰ কৃতজ্ঞতা জনাইছোঁ। গতিকে তেখেতলোকে অশেষ কষ্টৰে তেখেতলোকে এই ৱেবিনাৰখনৰ যুঁজা কৰিছে, উদ্যোগ লৈ আজিৰ এই পৰ্যায়লৈ পাইছে। আশা কৰোঁ আজিৰ ৱেবিনাৰখন খুব সুন্দৰভাৱে আৰু কৃতজ্ঞতাৰে সমাপ্তি ঘটিব আৰু আমি সকলোৱে উপকৃত হ'ম। গতিকে মই এইকেইটা কথা কৈ মই ৱেবিনাৰখনৰ সাফল্য কামনা কৰি মোৰ বক্তব্য মই ইমানতে সামৰিছোঁ। ধন্যবাদ। ধন্যবাদ গগৈ ডাঙৰীয়া। এইখিনিতে মই এটা কথা কৈ ল'ব বিচাৰিছোঁ যে আজি যিখন ৱেবিনাৰ ইয়াৰ আমাৰ ফিডবেক যিখন ফৰ্ম, সেই ফিডবেক ফৰ্মখন আমি ঠিক আমাৰ সমল ব্যক্তিয়ে যেতিয়া তেখেতৰ বক্তব্য সামৰণি মাৰিব তাৰপিছত আমাৰ প্ৰশ্নোত্তৰ এটা শিতান থাকিব, সেই সময়খিনিতে আমি আপলোড কৰিম আমাৰ চেট বক্সত। গতিকে সকলোৱে যাতে ফিডবেক ফৰ্মখন ফিল আপ কৰে সেই সময়ত। পিছত কিন্তু আৰু লিংকটো নাপাব, ৱেবিনাৰখন শেষ হোৱাৰ লগে লগে লিংকটো নোহোৱা হ'ব। গতিকে সেই সময়ত সকলোৱে যেন ফিডবেক ফৰ্মত ফিল আপ কৰিব নাপাহৰে, কাৰণ বহু ক্ষেত্ৰত মানে এনেকুৱা আমাৰ অভিজ্ঞতা যে চাৰ্টিফিকেটৰ কাৰণে বিভিন্ন ধৰণৰ আমালৈ মেইল কৰে বা ফোন কৰে। কিন্তু দুটা কথা লাগিব, এটা হ'ল প্ৰথম কথাটো আহিলে যে আপোনালোকে ৱেবিনাৰখনৰ সময়ত চেট বক্সত নিজৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো টাইপ কৰি দিব আৰু ঠিক মই কোৱা সময়খিনিত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন যিটো ফিডবেক ফৰ্ম সেইখন ফিল আপ কৰিব লাগিব। দুয়োটা পালেহে আমি ই চাৰ্টিফিকেটবিলাক দিবলৈ সক্ষম হ'ম। আশা কৰোঁ সকলোৱে সহযোগিতা আগবঢ়াব। ইয়াৰ পিছতে আৰু এটা কথাও কৈছোঁ, এতিয়া আমাৰ অধ্যক্ষ মহোদয়ে যেতিয়া নিজৰ বক্তব্য ৰাখিছিল সেই সময়খিনিত দুয়োজনে নিজৰ স্ক্ৰীণখন প্ৰেজেণ্ট কৰিছে, সেই কামটো যাতে নকৰে। আমাৰ সমল ব্যক্তিয়ে যেতিয়া বক্তব্য আগবঢ়াব তেখেতৰ বহুমূলীয়া সময় নষ্ট কৰি পেলাই ধৰি লওক আমাৰ ইয়াত এটা হেৰি দিব, গতিকে যথেষ্টখিনি অসুবিধাৰ সৃষ্টি হয়। আপোনালোকে নিজৰ মাইকটো মিউট কৰি ৰাখিব আৰু নিজৰ ভিডিঅ'টো কৰি ৰখাই ভাল, নহ'লে অনাহকত ডাটা যাব আপোনালোকৰ আৰু স্ক্ৰীণখন যাতে অনুগ্ৰহ কৰি প্ৰেজেণ্ট নকৰে। ইয়াকে কৈ পেলাই এতিয়া মই পৰৱৰ্তী কাৰ্যসূচী আমাৰ ডক্টৰ চিত্ৰজিৎ শইকীয়া তেখেতক আমাৰ সমল ব্যক্তিৰ পৰিচয় আৰু থুলমূলকৈ আমাৰ ৱেবিনাৰখনৰ বিষয়ে জনাবলৈ আহ্বান জনালোঁ। ধন্যবাদ। ধন্যবাদ ডক্টৰ ছাৰ, ধন্যবাদ দুলীয়াজান মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয়। পোনপ্ৰথমে মই আজিৰ ৰাষ্ট্ৰীয় আমাৰ আমি অনুষ্ঠিত কৰা ৰাষ্ট্ৰীয় পৰ্যায়ৰ ৱেবিনাৰত অংশগ্ৰহণ কৰা সকলো অংশগ্ৰহণকাৰীকে স্বাগতম জনাইছোঁ। আৰু মহামাৰী কেন্দ্ৰিক যি চিন্তা চৰ্চা হ'ব পাৰে সেই সম্পৰ্কে কিছু ধাৰণা ব্যক্ত কৰিছে। আচলতে মহামাৰী বুলি ক'লে ইতিবাচকতকৈ নেতিবাচক কথা কিছুমান বেছিকৈ জড়িত হৈ থকা যেন লাগে, কাৰণ এখন সুস্থিৰ সমাজক মহামাৰীয়ে সংকটৰ গৰাহলৈ ঠেলি দিয়ে আৰু সুস্থিৰতাক অস্থিৰ কৰি তোলে বহু পৰিমাণে। গতিকে শেহতীয়াকৈ গোটেই সমগ্ৰ বিশ্বতে যি COVID-19 যি প্ৰকোপ বা কৰোণা মহামাৰীৰ যি প্ৰকোপ, সেই প্ৰকোপে আমাক গণবিচ্ছিন্ন কৰিছে আৰু গণবিচ্ছিন্ন কৰাৰ সমান্তৰালকৈ আমাৰ মন মানসিকতাত কিছু প্ৰভাৱ পেলাইছে। মানৱ সভ্যতাৰ যিদৰে সুদীৰ্ঘ ইতিহাস আছে মহামাৰীৰো ইতিহাস আছে। সময়ে সময়ে পৃথিৱীত বিভিন্ন সময়ত মহামাৰী সৃষ্টি হৈছে, তাৰ লগত মানুহে মোকাবিলাও কৰিবলৈ সক্ষম হৈছে বা তাৰ পৰা উদ্ধাৰ পাবলৈও সক্ষম হৈছে। এইটো কথা ঠিক যে ধ্বংসৰ পিছত যিদৰে নতুনকৈ কিবা এটা সৃষ্টি হয়,
বা ধ্বংসৰ মাজতে সৃষ্টিৰ এটা বাৰ্তা নিহিত হৈ থাকে বা সম্ভাৱনা লুকাই থাকে, সেইদৰে মহামাৰীয়েও আমাক এফালৰ পৰা আমাৰ বহুখিনি অনিষ্ট কৰে যদিও হয়তো কিবা কিবি আমাক দি থৈ যায়। বিশেষকৈ যিবিলাক যিসকল সংবেদনশীল লোক, লেখক জাতীয় যিসকল কলাকাৰ, যিসকলে এটা অনুভূতি প্ৰমণ মন সততে কঢ়িয়াই লৈ ফুৰে, নিৰন্তৰ ক্ৰিয়াশীল হৈ থাকে তেওঁলোকৰ মনটো, গতিকে সেই মনটোত সেই ক্ৰিয়াশীলতাত এই ধৰণৰ মহামাৰীৰ দৰে সংকটে বা অস্থিৰ পৰিৱেশে নিশ্চিতভাৱে ক্ৰিয়া প্ৰতিক্ৰিয়া কৰে আৰু তাৰ ফলত বিভিন্ন ধৰণৰ কলাকৰ্ম, সাহিত্যকৰ্মৰ সৃষ্টি হয় বা হ'ব পাৰে। ইতিমধ্যে বিশ্ব সাহিত্যৰ পৰিপ্ৰেক্ষিতত লক্ষ্য কৰিলে আমি তেনেধৰণৰ সাহিত্য সৃষ্টি হোৱা লক্ষ্য কৰোঁ আৰু বহুবোৰ সাহিত্যৰ মাজত কম বেছি পৰিমাণে মহামাৰীৰ প্ৰসংগ সোমাই থকা আমি লক্ষ্য কৰোঁ। গতিকে এই যে এফালে সংকট বুলি আমি কৈছোঁ আৰু সেই সংকটৰ সংকটকালীন অৱস্থা এটাত, অস্থিৰ অৱস্থা এটাত আমি কিদৰে আমাৰ ক্ৰিয়াশীল মনটোক জাগ্ৰত কৰি আমি সৃষ্টিশীলতাত ব্ৰতী হ'ব পাৰিছোঁ বা কিবা নতুন সৃষ্টিকৰ্ম কৰিব পাৰিছোঁ নে নাই, এই ধৰণৰ কথা বতৰাবিলাকো আমি চিন্তা কৰি চাব পাৰোঁ। গতিকে আজি আমি তেনেকুৱা এটা দৃষ্টিভংগীৰে মহামাৰীকালীন সংকট আৰু সাহিত্য সৃষ্টি, সংশয় আৰু সম্ভাৱনা, এই দিশটোত আলোকপাত কৰিবৰ বাবে আমি এজন বিশিষ্ট ব্যক্তি, গুণীজ্ঞানী ব্যক্তি, আমাৰ শ্ৰদ্ধাৰ ডক্টৰ মৃদুল শৰ্মাদেৱক আমন্ত্ৰণ জনাইছোঁ। তেখেতৰ যি অধ্যয়নৰ গভীৰতা আছে আৰু শেহতীয়াকৈ তেখেতে এই দিশত কেইবাখনো ৱেবিনাৰত অংশগ্ৰহণ কৰাও আমি লক্ষ্য কৰিছোঁ, গতিকে তেখেতৰ যি তথ্য সেই তথ্যৰে আমাক খুব সুন্দৰ এটা বক্তৃতা প্ৰদান কৰিব বুলি আমি আশাবাদী হৈ ৰৈছোঁ। আমি বক্তৃতালৈ সোমাই যোৱাৰ পূৰ্বতে চমুকৈ শৰ্মাদেৱৰ থূলমূল পৰিচয় এটা দাঙি ধৰিবলৈ প্ৰয়াস কৰিছোঁ। ডক্টৰ মৃদুল শৰ্মা টি এইচ এছ কানৈ মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ সহযোগী অধ্যাপক, বৰ্তমান তেখেত মহাবিদ্যালয়খনৰ আই কিউ চিৰ তত্বাৱধায়কৰ দায়িত্ব বহন কৰি আছে। ডক্টৰ মৃদুল শৰ্মা একাধাৰে এগৰাকী ঔপন্যাসিক, গল্পকাৰ, কবি, সম্পাদক, সমালোচক তথা কাকত আলোচনীৰ নিয়মীয়া লেখক, কেইবাখনো বাতৰি কাকতৰ তেখেত স্তম্ভ লেখক, আগশাৰীৰ অসমীয়া আলোচনীৰ তেওঁ নিয়মীয়া লেখক, বৰ্তমান অন্যযুগ নামৰ সাহিত্য আলোচনীখনৰ তেখেত সম্পাদক। গভীৰ অধ্যয়নশীল সুবক্তা ডক্টৰ মৃদুল শৰ্মাৰ কেইবাখনো উল্লেখযোগ্য গ্ৰন্থ ইতিমধ্যে প্ৰকাশ পাইছে আৰু আমাৰ বৌদ্ধিক সমাজে সেইবোৰ আদৰি লৈছে। সামগ্ৰিকভাৱে মই তেখেতৰ কেইখনমান গ্ৰন্থৰ নাম উল্লেখ কৰিছোঁ, তেজীমলাৰ মাকৰ সাধু, পুতা পিতনি, নীলগৰ ঢৌ, লুপ্ত কথা, নষ্ট জগত ইত্যাদি তেওঁৰ সৃষ্টিশীল গ্ৰন্থ। তদুপৰি তেখেতৰ কেইবাখনো আমি সমালোচনাৰ গ্ৰন্থ লক্ষ্য কৰোঁ, বচন নিৰ্বচন, ৰাজপথৰ পৰা আলহী লৈ, আধুনিক অসমীয়া কাব্য পৰিক্ৰমা, কবিতা আৰু গদ্য, সম্পৰ্ক সূত্ৰ সন্ধান ইত্যাদি। তেখেতে পুতলা নাচৰ ইতিকথাৰ দৰে গ্ৰন্থও সম্পাদনা কৰিছে, কানৈয়ানৰ নিৰ্বাচিত গ্ৰন্থও তেখেতে ইতিমধ্যে সম্পাদনা কৰিছে আৰু আমি জানিব পাৰিছোঁ যে তেখেতৰ এখন সমালোচনামূলক গ্ৰন্থ যন্ত্ৰস্থ হৈ আছে আৰু তেখেতৰ মকৰাতন্ত্ৰ শীৰ্ষকেৰে এখন কবিতা পুথি প্ৰকাশ পাবলগীয়া অৱস্থাত আছে। একেদৰে পানী ধেমালি শীৰ্ষকেৰে তেখেতৰ এখন উপন্যাস অতি সোনকালে প্ৰকাশ পাব। গতিকে আজি আমি আমাৰ এই ৱেবিনাৰখনত মৃদুল শৰ্মাদেৱক পাই যথেষ্ট উৎসাহিত হৈছোঁ আৰু আনন্দিত হৈছোঁ আৰু তেখেতৰ ওচৰত আমি আমাৰ কৃতজ্ঞতা নিবেদিছোঁ। আমাৰ আমন্ত্ৰণ ৰক্ষা কৰি তেখেত আজি আমাৰ মাজলৈ আহি এই পুনৰবাৰ ধন্যবাদ। হয়,
মই শুনা নাই ভালকে হেল্লো হয় হেৰি হেল্লো অ শুনা পাইছে হয় হয় চিত্ৰজিৎ থৈকাৰ লিখৰ কথাকিটা নহুনিলো আসলতে হয় হয় নহয় আপোনাক সাদৰৰে আমি আমন্ত্ৰণ জনাইছো আপোনাৰ বক্তব্য আগবঢ়াই নিবলৈ কিন্তু এইখিনিতে আৰু এটা কথা এতিয়াও কৈ লৈছো অংশ গ্ৰহণকাৰীসকললৈ বিনম্ৰ এটা অনুৰোধ আপোনালোকৰ স্ক্ৰীণ যাতে প্ৰেজেণ্ট নকৰে আকৌ এবাৰ কৈছো আপোনালোকৰ স্ক্ৰীণখন যাতে প্ৰেজেণ্ট নকৰে ধন্যবাদ ডক্টৰ শৰ্মা ডাঙৰীয়া আপোনাৰ বক্তব্য আগবঢ়াই নিবৰ কাৰণে অনুৰোধ কৰিলো নমস্কাৰ দুলিয়াজান মহাবিদ্যালয়ৰ মাননীয় অধ্যক্ষ মোৰ জ্যেষ্ঠ ভাতৃস্বৰূপ ডক্টৰ লোকবিকাশ গগৈ ডাঙৰীয়া আই কিউ এছিৰ যুটীয়া সমন্বয়ক জয়ন্ত দত্ত ডাঙৰীয়া মহাবিদ্যালয়খনৰ অসমীয়া বিভাগৰ মুৰব্বী অধ্যাপিকা যি ছাত্ৰ জীৱনতো মোৰ জ্যেষ্ঠ আছিল এতিয়াও মোৰ জ্যেষ্ঠ ভগ্নীতুল্যা কুলজ্যোতি শইকীয়া বাইদেউ আৰু এই আজিৰ আয়োজনটোৰ মূল ব্যক্তি বুলি মই ভাবিছো কিয়নো মোৰ লগত তেখেতেই যোগাযোগ কৰিছিল চিত্ৰজিৎ শইকীয়া প্ৰমুখ্যে আপোনালোক সকলোকে মোৰ প্ৰণাম জনাই আপোনালোকে মোক এই সুবিধাটো দিয়াৰ কাৰণে মোৰ কৃতজ্ঞতা জনাই নিজৰ হাজাৰ সীমাবদ্ধতা সত্ত্বেও মই আজিৰ ঘোষিত বিষয় সম্পৰ্কত মোৰ নিজৰ চিন্তা আৰু কিছুমান ঐতিহাসিক তথ্য মিহলি কৰি মোৰ বক্তব্য আগবঢ়াবলৈ লৈছো পুনৰাই কৈছো মোৰ নিজৰ বহু সীমাবদ্ধতা আছে সকলো সীমাবদ্ধতা আপোনালোকে মৰিহণ কৰিলে আৰু মই কৰা ভুলখিনি আঙুলিয়াই দিলে মই কৃতাৰ্থবোধ কৰিম প্ৰসংগত সোমাবলৈ যোৱাৰ পূৰ্বে আমি ভাবি চাব লাগিব যে মহামাৰী বুলিনো আমি কাক কওঁ আচলতে জগতৰ প্ৰাকৃতিক নিয়ম এটা আছে যাৰ এটা শৰীৰ আছে তাৰেই সেই শৰীৰটোৰ বিভিন্ন বিসংগতি আৰু ৰোগ ব্যাধি হোৱাৰো সকলো ধৰণৰ সম্ভাৱনা আছে আমি প্ৰত্যেকজন শৰীৰধাৰী ব্যক্তিয়ে গছ গছনিয়ে পোক পতংগই সকলোৱে আচলতে বিভিন্ন ধৰণৰ ৰোগৰ সম্ভাৱনা আমি বহন কৰোঁ ৰোগ কাক বোলে যি আমাৰ শৰীৰটো ক্ষয়প্ৰাপ্ত কৰে এতিয়া মানুহে সভ্যতাৰ জখলাত আগবঢ়াৰ লগে লগে বিভিন্ন ধৰণৰ তেনে শাৰীৰিক ব্যাধিক অতিক্ৰম কৰিবলৈ সক্ষম হৈছে কিন্তু প্ৰকৃতিৰ লগত মানুহৰ যি সংঘাত সভ্যতাৰ আদি বিন্দুৰ পৰাই আৰম্ভ হ'ল সেই সংঘাতৰ ফলস্বৰূপে প্ৰকৃতিয়েও আচলতে মানুহৰ প্ৰতি নতুন নতুন ধৰণৰ বাধা সৃষ্টি কৰিবলৈ আৰম্ভ কৰিছে আমি এটা কথা জানো জুই আৰু চকাৰ আৱিষ্কাৰেই মানৱ সভ্যতাৰ আৰম্ভণিৰ বিন্দু কিন্তু লগতে এইটো কথা জানিও আমি পাহৰি যাওঁ যে জুইৰ আৱিষ্কাৰ কৰাৰ লগে লগেই প্ৰকৃতি জগতত প্ৰদূষণৰ আদি বিন্দুটোও আৰম্ভ হৈছিল সেই যে প্ৰদূষণ আৰু আমি যে প্ৰকৃতি জগতৰ প্ৰতিটো অস্তিত্বকে বিনষ্ট কৰি কেৱল মানুহকে উচ্চ স্তৰলৈ নিবৰ কাৰণে অনবৰতে যত্নপৰ হৈ আহিছো যোৱা কেইবা হাজাৰো বছৰত তাৰ ফলস্বৰূপেই আচলতে প্ৰকৃতিয়ে আমাৰ কাৰণে মাজে মাজে বিশেষ বিশেষ ধৰণৰ এনে কিছুমান বাধা সৃষ্টি কৰিছে এনে কিছুমান ৰোগ সৃষ্টি কৰিছে যিবোৰ ৰোগৰ কাৰণে আমি কাহানিও প্ৰস্তুত নহয় তেনেধৰণৰ ৰোগবিলাককে আচলতে মহামাৰী বুলি ক'ব পাৰি যি ৰোগ অনিয়ন্ত্ৰিত হাৰত সংক্ৰমিত হয় আৰু যি ৰোগৰ সৈতে মোকামিলা কৰিবৰ কাৰণে মানুহৰ হাতত অস্ত্ৰ শস্ত্ৰ বা বিধি ব্যৱস্থা নাথাকে তেনেধৰণৰ ৰোগকে প্ৰকৃততে আমি আমাৰ সাধাৰণ ধাৰণাৰে মহামাৰী বুলি গ্ৰহণ কৰোঁ মহামাৰীৰ নিশ্চিতভাৱে মেডিকেল ছায়েন্সৰ ফালৰ পৰা বেলেগ ডেফিনিশ্যন থাকিব পাৰে সেই ডেফিনিশ্যনলৈ আমি নাযাওঁ
এতিয়া কথা এটা হৈছে কি, খ্ৰীষ্টপূৰ্ব প্ৰায় 3000 বছৰৰ পূৰ্বৰ পৰাই প্ৰিহিষ্টৰিক কালৰ পৰাই আমি মহামাৰীৰ ইতিহাস পাওঁ, মহামাৰীৰ কিছুমান প্ৰমাণ পাওঁ। তাৰমানে খ্ৰীষ্টজন্মৰ 2000 বছৰ পাৰ হৈও 20 বছৰ শেষ হ'ব ৰ'ল, 2020 বছৰ আৰু তাৰ সৈতে 3000 বছৰ প্ৰায়, অৰ্থাৎ আজিৰ পৰা প্ৰায় 5020 বছৰৰ পূৰ্বে পৃথিৱীত হোৱা মহামাৰীৰ প্ৰথমটো ঘটনা ৰেকৰ্ডেড। এই ঘটনাটো ঘটিছিল চীন দেশৰ এখন প্ৰিহিষ্টৰিক গাঁও এখন। আচলতে কি মহামাৰী হৈছিল তাৰ কোনো প্ৰমাণ পাবলৈ নাই, কিন্তু একেলগে কিছুমান অৰ্ধ দহিত আধা জ্বলা কিছুমান ডেড বডি তাত সমাধিস্থ কৰা হৈছিল, আৰু সেই আধা জ্বলাই দিয়া ডেড বডিখিনি যিহেতু সংগঠিতভাৱে কামটো কৰিছিল, গতিকে এই দুৰ্ঘটনা ইত্যাদিৰ ফলত হোৱা ঘটনা নহয়, ই নিশ্চিতভাৱে কোনো ৰোগৰ ফলত মানুহ তেনেকৈ মৰাৰ ঘটনা। এতিয়া সেই সময়ৰ পৰা আজি পৰ্যন্ত মানুহে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ মহামাৰীৰ মুখামুখি হৈ আহিছে। 15-21 এনেকুৱা সংখ্যাৰ বিলিয়নৰ ঘৰত মানুহ মৰিছে, নিযুত 15-21 এনেকৈ মানুহ মৰিছে। কিন্তু আমি এই ইতিহাসৰ পৰা এটা কথা লক্ষ্য কৰোঁ যে কোনো মহামাৰীয়ে মানৱ সভ্যতাক নিঃশেষ কৰিব পৰা নাই। আজিৰ তাৰিখত এতিয়া নভেল কৰোণা ভাইৰাছ বা COVID-19 পৃথিৱীৰ 215 দেশলৈ নিজকে সংক্ৰমিত কৰিছে, নিজে 215 দেশৰ লোকক সংক্ৰমণ ঘটাই আক্ৰান্ত কৰিছে। এতিয়া আমাৰ অনুভৱ হয় 215 দেশ সাংঘাতিক, পৃথিৱীততো কাহানিও ইমান দেশলৈ কোনো ৰূপ বিয়পা নাছিল, এনেকৈ আমি ভাবি ভয় খাওঁ। কিন্তু একে সময়তে আমি এইটো কথাও ভবা উচিত যে আজিৰ পৰা 50 বছৰৰ আগত পৃথিৱীত কিন্তু দেশৰ সংখ্যা 215 নাছিল, আজিৰ পৰা 100 বছৰৰ আগত কিন্তু পৃথিৱীত দেশৰ সংখ্যা তাতকৈও কম আছিল। অৰ্থাৎ ইতিপূৰ্বে যিবোৰ মহামাৰীৰ ঘটনা ঘটি গৈছে, সেই মহামাৰীৰ ঘটনাবোৰ কিমানখন দেশলৈ বিয়পিছিল সেই তথ্যটো চাই আমি আজিৰ কৰোণা ভাইৰাছ 215 দেশলৈ বিয়পিছে এই তথ্যটোৰ সৈতে মিলাই আমি তাৰ আধাৰত কোনো ধৰণৰ তুলনামূলক অধ্যয়ন চলাব নোৱাৰো। আৰু এটা কথা যে 1920-30 চনৰ স্পেনিছ ফ্লু বা ইনফ্লুৱেঞ্জা মহামাৰীত কিমান মানুহ মৰিছিল আৰু আজি কিমান মানুহ মৰিছে নভেল কৰোণা ভাইৰাছত আক্ৰান্ত হৈ, এই দুটা পৰিসংখ্যাৰ তুলনা কৰিও আমি আচলতে মহামাৰীৰ ভয়াৱহতা অনুভৱ কৰিব নোৱাৰো, কিয়নো আজিৰ পৰা 100 বছৰ পূৰ্বে মেডিকেল ছায়েন্স যিমান ডেভেলপ। আজিৰ পৰা 100 বছৰৰ পূৰ্বে মেডিকেল ছায়েন্স যিমান ডেভেলপ আছিল, আজিৰ তাৰিখত কিন্তু তাতকৈ বহুত বেছি উন্নত হৈ উঠিছে। অৰ্থাৎ 100 বছৰৰ পূৰ্বৰ মহামাৰী কিমান ভয়াৱহ আছিল, আজিৰ মহামাৰী তাতকৈ বেছি ভয়াৱহ হলেও আজিৰ মানুহৰ অকাল মৃত্যুৰ সংখ্যাটো কম হ'ব লাগে। এইটো এটা চৰিত্ৰ, সভ্যতাৰ জখলাৰ চৰিত্ৰ। যি নহওক, এই মহামাৰীবিলাকে আচলতে কি কৰিছে, এই মহামাৰীবিলাকে আচলতে মানুহৰ একো একোটা পৰীক্ষা লৈছে, মানুহৰ পৰীক্ষা, মানুহৰ শক্তিৰ পৰীক্ষা, মানুহৰ সহনশীলতাৰ পৰীক্ষা, আৰু মানুহে নিজকে জীয়াই ৰাখিবলৈ সক্ষম হয়নে নহয়, মানুহ বুদ্ধিমান প্ৰাণী হয়নে নহয়, তাৰ পৰীক্ষাহে লৈ আছে বুলি আমি ভাবোঁ। এতিয়া মই মোৰ বক্তব্যখিনি 3টা অংশত ভাগ কৰি ল'ব খুজিছোঁ। প্ৰথম কথা, মহামাৰীৰ ইতিহাস। দ্বিতীয় কথা, সাহিত্যত মহামাৰীৰ প্ৰতিফলন বিশ্ব সাহিত্য আৰু ভাৰতীয় সাহিত্যত। আৰু তাৰ পাছত
বৰ্তমান সময়ৰ প্ৰসংগত সাহিত্যৰ সৃষ্টিৰ সংশয় আৰু সম্ভাৱনা এই সম্পৰ্কত মই আগবাঢ়িব খুজিছো। প্ৰসংগক্ৰমে মই এটা কথা আপোনালোকক জনাই ল'ব খুজিছো যে আমাৰ লোককথনশৈলীত আমি দৈনন্দিন জীৱনত যিবোৰ কথা কওঁ সেই কথাবিলাকত ফকৰা যোজনা পতন্ত্ৰৰ ইত্যাদি বহুত ব্যৱহাৰ কৰোঁ। এই এনে ফকৰা যোজনা আৰু পতন্ত্ৰবোৰত আমি কিছুমান শব্দ কওঁ, সেই শব্দবোৰ কিন্তু এই কিছুমান বাক্যাংশ বা কিছুমান শব্দ বা কিছুমান বাক্য কওঁ যিবোৰ বাক্য কিন্তু পৰিপূৰ্ণ ৰূপত মহামাৰীৰ সৈতে জড়িত। আপোনালোকে মন কৰক, আমি মানুহক গালি পাৰিবৰ সময়ত প্ৰায়ে হাইজাত যোৱা বুলি কওঁ, মাউৰত মৰা বুলি কওঁ, মাউৰত পৰা বুলি কওঁ, মাউৰ লগা বুলি কওঁ, মাকালে খোৱা বুলি কওঁ, মাকালে খোৱা মানে মহাকালে খোৱা, জহনীত যোৱা, কাৰো মুখত কোনেও পানী এটুপি দিব নোৱাৰা অৱস্থা হোৱা, কুকুৰ মৰণেৰে মৰা, গাৰ ফালে পৰপালি দিয়া, গা গোলাঘটীয়া হোৱা, এইবিলাক এইবোৰ মাউৰ, মৰক, মহামাৰী, হাইজা, জহনী, এই প্ৰতিটো শব্দই কিন্তু মহামাৰীৰ সৈতে জড়িত শব্দ। এতিয়া গা গোলাঘটীয়া হোৱাৰ প্ৰসংগটো আপোনালোকে মন কৰিছে চাগে, এই কিতাপখন আজাৰ, ডক্টৰ ধ্ৰুৱজ্যোতি বৰাৰ আজাৰ, এই কিতাপখনৰ প্ৰসংগলৈ আহিম। যোৱা শতিকাৰ ভাৰতবৰ্ষ স্বাধীন হোৱাৰ পূৰ্বে আমাৰ নগাঁও আৰু গোলাঘাট অঞ্চলত যি কলা আজাৰ বা ব্লেক ফিভাৰ হৈছিল তাৰ প্ৰসংগত ৰচিত এই কিতাপখন, এই কিতাপখনৰ প্ৰসংগলৈ আমি আহিম। গোলাঘাট অঞ্চলতে সেই সময়ত সেই মহামাৰী আটাইতকৈ ব্যাপক আৰু ভয়াৱহ ৰূপ লৈছিল আৰু গোলাঘাট অঞ্চলৰ প্ৰায় প্ৰতিজন মানুহেই ৰোগগ্ৰস্ত হৈ পৰিছিল। সেয়েহে অসমৰ অন্য ঠাইৰ মানুহে ৰোগত আক্ৰান্ত হৈ শাৰীৰিক অৱনতি ঘটা মানুহক বুজাবলৈ গা গোলাঘটীয়া হোৱা বুলি কৈছিল। এতিয়া কথা হৈছে কি, আমি দৈনন্দিন জীৱনত, আমি শিক্ষিত হওঁ বা অশিক্ষিত হওঁ, দৈনন্দিন জীৱনত কিন্তু আমি ব্যৱহাৰ কৰা ভাষাৰ যিটো পৰম্পৰা, সেই পৰম্পৰাটো কিন্তু মহামাৰী কেন্দ্ৰিক বহু শব্দ আৰু বাক্যাংশৰে সমৃদ্ধ হৈছে। গতিকে আমি এই কথাখিনি লক্ষ্য কৰিবলগীয়া কথা। প্ৰসংগক্ৰমে কৈছিলো যে চীন দেশৰ এখন প্ৰাগৈতিহাসিক গাঁৱত খ্ৰীষ্টপূৰ্ব 3000 বছৰ পূৰ্বে প্ৰথমটো মহামাৰীৰ ঘটনা ঘটাৰ ৰেকৰ্ড আমি পাইছো। তাৰপিছত আমি যদি চাওঁ খ্ৰীষ্টপূৰ্ব 430 চনত গ্ৰীচ দেশৰ এথেন্সত এটা ভয়াৱহ মহামাৰী হৈছিল, তাত প্ৰায় 100,000 লোক অকাল মৃত্যুত পতিত হৈছিল। তেনেকৈ খ্ৰীষ্টজন্মৰ 180 বছৰৰ পিছত আমি ৰোমান সাম্ৰাজ্যত আন এটা ভয়াৱহ মহামাৰী হোৱা দেখোঁ। সেই মহামাৰীখিনি কিন্তু আছিলে প্লেগ মহামাৰী, আৰু প্লেগ নামৰ মহামাৰীবিধ এন্দুৰৰ পৰা সৃষ্টি হোৱা এক ধৰণৰ বিশেষ অনিয়ন্ত্ৰিত ৰূপৰ ৰোগ। তাৰপিছতে খ্ৰীষ্টজন্মৰ 250 চন বছৰ পিছত আমি পাওঁ কাৰ্থেজত, চাইপ্ৰাছৰ ফালে। তাৰপিছত 1350 চনৰ আশে পাশে আমি দ্য ব্লেক ডেথ বুলি কোৱা যিটো মহামাৰী, যিটো মহামাৰী এছিয়াৰ পৰা ইউৰোপলৈ বিস্তৃত হৈ পৰিছিল, সেই মহামাৰী পাওঁ। এনেকৈ আমি মহামাৰীৰ এটা সুদীৰ্ঘ ইতিহাস পাওঁ। আজি পৰ্যন্ত পৃথিৱীৰ ইতিহাসত খুব ব্যাপক ৰূপ ধাৰণ কৰা মহামাৰী কিজানি 50টামান হ'ব। এই 50টামান মহামাৰী এইটো অৰ্থত যে এইবিলাকে দেশৰ সীমা অতিক্ৰম কৰি গৈছিল, কেতিয়াবা ৰাছিয়াত আৰম্ভ হৈ আমেৰিকা পাইছেগৈ বা লেটিন আমেৰিকা পাইছেগৈ, কেতিয়াবা এছিয়াত আৰম্ভ হৈ ইউৰোপ পাইছেগৈ, কেতিয়াবা ইউৰোপত আৰম্ভ হৈ এছিয়া পাইছেহি। কিন্তু এইবোৰৰ উপৰিও আঞ্চলিক ভিত্তিত কিছুমান দাবাই, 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 দাবাই,
এইবোৰৰ উপৰি আঞ্চলিক ভিত্তিত হোৱা কিছুমান ৰোগৰ কথাও আমি জানো। যিদৰে যোৱা শতিকাত ভাৰতবৰ্ষত ইনফ্লুৱেঞ্জা ফ্লুৱে ভাৰতবৰ্ষৰ বিভিন্ন স্থানত মাৰাত্মক ৰূপ লৈছিল, বিশেষকৈ হিন্দী সাহিত্যত আমি তাৰ কিছুমান প্ৰতিফলন দেখোঁ, সেইধৰণৰ কিন্তু কিছুমান ঘটনা ঘটি আছে। এতিয়াও আজিৰ তাৰিখত কৰোণা মহামাৰীৰ কথা আমি পাতি আছো, কিন্তু আজিৰ তাৰিখতো বছৰি ডেংগু আৰু চিকুনগুনিয়াৰ নিচিনা ৰোগে এক প্ৰকাৰ অঞ্চল অঞ্চল ভিত্তিত মহামাৰীৰ ৰূপ ধাৰণ কৰি আছে। এতিয়া আমি যদি আফ্ৰিকালৈ ফুৰিবলৈ যাওঁ, আমি নিশ্চিতভাৱে ডেংগু আৰু চিকুনগুনিয়াৰ প্ৰতিষেধক লৈ যাবলগীয়া হয়। তাৰ মানে কি যে আফ্ৰিকাত সেই ৰোগৰ ব্যাপকতা এতিয়াও আছে। আমাৰ অসমত বা আমাৰ নৰ্থ ইষ্ট ইণ্ডিয়াতো বহু ঠাইত মেলেৰিয়াৰ প্ৰাদুৰ্ভাৱ আছে এতিয়াও, বহু ঠাইত এতিয়াও পলিঅ'ই মহামাৰীৰ ৰূপ ধাৰণ কৰিয়ে আছে। গতিকে এই প্ৰসংগবিলাক সাহিত্যৰ মাজত বিভিন্ন সময়ত বিভিন্ন ধৰণে আলোচিত হৈ আছে, আৰু সাহিত্যৰ মাজত এই প্ৰসংগবিলাকক কেৱল ঘটনা হিচাপেই দাঙি ধৰা হৈছে নে তাৰ অন্তৰ্নিহিত আন কিবা কিবি কথা আলোচনা কৰা হৈছে, সেই কথাখিনি আমি লক্ষ্য কৰিব লাগিব। কিয়নো সেই কথাখিনি লক্ষ্য নকৰিলে আমি আজিৰ তাৰিখত পৃথিৱীৰ ইতিহাসত সৰ্বব্যাপক মহামাৰীটোৰ মাজত থিয় হোৱা মানৱ অস্তিত্ব হিচাপে মহামাৰীক গ্ৰহণ কৰাৰ, মহামাৰীৰ বিৰুদ্ধে যুদ্ধ কৰাৰ সাহসটো গোটাব নোৱাৰিম। সেয়েহে আমি এই মহামাৰীবিলাকক লৈ কি কি সাহিত্যিক কৰ্ম সম্পাদন কৰা হৈছে আৰু সেই সাহিত্যিক কৰ্মবিলাকৰ মানৱ সভ্যতাৰ অগ্ৰগতিত বা মানুহৰ চিন্তা চেতনাৰ বিকাশত সেই সাহিত্য কৰ্মসমূহৰ অৰিহণা কিমান, সেইখিনি আমি লক্ষ্য কৰিব লাগিব। আমি এতিয়া যদি সাহিত্যলৈ যাওঁ, যে সাহিত্যত মহামাৰী কিদৰে ক'ত কেতিয়া কেনেকৈ প্ৰতিফলিত হৈছে, তেতিয়াহ'লে আমি একেবাৰে প্ৰাচীন কালৰ আমাৰ সাহিত্যবিলাক যদি চাওঁ, কাব্য মহাকাব্য বা পুৰণা নাটক এইবিলাকত যদি চাওঁ, তেতিয়াহ'লে আমি দেখোঁ যে বহু সময়ত মাৰি মৰক হোৱা বুলি ভাৰতীয় সাহিত্যত বিভিন্ন শাস্ত্ৰত লিখা আছে। মাৰি মৰক মানে হৈছে অনিয়ন্ত্ৰিত ধৰণে কাৰণ নোহোৱাকৈ মানুহৰ মৃত্যু হোৱাৰ ঘটনা। অৱশ্যে শাস্ত্ৰবিলাকত সেই ঘটনাবোৰৰ বৈজ্ঞানিক কাৰণ ব্যাখ্যা হোৱা নাছিল। শাস্ত্ৰবিলাকত কৈছিল যে মানুহে কৰা পাপৰ ফলত, মানুহে কৰা অপকৰ্মৰ ফলত এনে ঘটনাবিলাক ঘটে। এতিয়া আমি যদি গ্ৰীক নাট্যকাৰ ছফোক্লিছৰ ইডিপাছ ৰেক্স, ইডিপাছ নামৰ নাটকখন চাওঁ, তাত দেখো ইডিপাছে ৰাজ্যৰ ৰজা হিচাপে দায়িত্বভাৰ লোৱাৰে পৰা ৰাজ্যখনত অচিন বেমাৰ কিছুমানত মানুহ মৰিবলৈ আৰম্ভ কৰিছে, আৰু তাৰ পাছত এপ'ল' দেৱতাৰ মন্দিৰলৈ গৈ এই বেমাৰৰ কাৰণ কি বুলি সুধিলত কৈছে, দেৱতাই কৈছে যে ৰাজ্যখনত এজন পাপী মানুহ আছে, সেই মানুহজনৰ পাপৰ কাৰণেই মানুহৰ এই অমংগল ঘটিছে। আজিৰ পৰা 2000 বছৰৰো পূৰ্বৰ এজন মানুহে লিখা নাটক এখনত মাৰি মৰকৰ বা মহামাৰীৰ কাৰণ বিশ্লেষণ তেনেকুৱা হলে হাস্যকৰ একো কথা নাথাকে। আচল কথাটো এইটোৱেই যে ই এক ধৰণৰ প্ৰতীক। প্ৰতীকটো এনেকুৱা যে মহামাৰীৰ কাৰণবিলাক মানুহেই সৃষ্টি কৰে, মহামাৰীৰ কাৰণবিলাক মানুহেই সৃষ্টি কৰে। ইয়াত এটা কথা আছে যে এটা পলিটিকেল ভিউৰে কথাটো বেলেগ ধৰণে ভাবিব পাৰি আৰু এটা নেচাৰেল ছায়েন্সৰ ফালৰ পৰা কথাটো বেলেগ ধৰণে ভাবিব পাৰি। পলিটিকেলি কেনেকে ভাবে,
যে ডোনাল্ড ট্রাম্পে সদায় চীন দেশক গালি পাৰি আছে যে চীন দেশে কৰোনা মহামাৰীৰ ভাইৰাছটো সৃষ্টি কৰিলে আৰু আন দেশলৈ বিয়পাই দিলে। আৰু আমি অন্য অংশৰ মানুহখিনিয়ে কম যে মানুহে প্ৰকৃতিৰ ওপৰত চলোৱা অত্যাচাৰৰ ফলস্বৰূপেই কৰোনা ভাইৰাছৰ নিচিনা ভাইৰাছে জন্ম লাভ কৰিলে। গতিকে ইয়াৰ দুই ধৰণৰ ইণ্টাৰপ্ৰিটেশ্যন থাকে। পলিটিচিয়ানসকলে পলিটিকেলি নিজৰ মুনাফা আদায় কৰিবৰ কাৰণে জগতত বা অন্য দেশৰ ওপৰত নিজৰ আধিপত্য প্ৰভুত্ব বিস্তাৰ কৰিবৰ কাৰণে তেনেকুৱা কিছুমান ষ্টেটমেণ্ট দিয়ে, কিন্তু প্ৰকৃততে সেই ষ্টেটমেণ্টটো আংশিক আৰু অসম্পূৰ্ণ ষ্টেটমেণ্ট। আচল কথা কিন্তু যে মানুহে নিজৰ সভ্যতাৰ বিকাশৰ কাৰণে প্ৰকৃতিৰ অন্যান্য অংশত কৰা অত্যাচাৰৰ ফলস্বৰূপেহে বিভিন্ন ধৰণৰ মহামাৰীৰ কাৰণবিলাক সৃষ্টি হয়। সি যি নহওক, আমি সাহিত্যৰ জগতলৈ আমি সাহিত্য জগতৰ বিভিন্ন কামবোৰ যদি লক্ষ্য কৰোঁ, তেতিয়াহ'লে দেখিম ফিকচন আৰু নন ফিকচন উভয়তে আমি মহামাৰীৰ প্ৰতিফলন দেখোঁ, মহামাৰীয়ে ইনফ্লুৱেঞ্চ কৰি সাহিত্য সৃষ্টি কৰা দেখোঁ, মহামাৰীৰ প্ৰভাৱত সৃষ্টি হোৱা সাহিত্য লক্ষ্য কৰোঁ। বহুখিনি স্মৃতিকথা আছে, মেমোৱা বুলি আমি যাক কওঁ, যাক আত্মকথা বুলি কোৱা হয় বা আত্মজীৱনী বুলি কোৱা হয়, তাত আমি বহুখিনি মহামাৰীয়ে সৃষ্টি কৰা দুৰ্যোগ, মহামাৰীয়ে মানুহৰ মনৰ জগতত সৃষ্টি কৰা সমস্যা ইত্যাদিৰ প্ৰতিফলন দেখোঁ। আৰু পৃথিৱীৰ বিভিন্ন ভাষাত সৃষ্টি হোৱা একাধিক ভাল ভাল উপন্যাস আমি দেখোঁ, যিবোৰ উপন্যাসত মহামাৰীৰ চিত্ৰণ ঘটিছে। এনেকুৱা প্ৰথমখন উপন্যাস আমি দেখোঁ 1722 চনত ডেনিয়েল লুহুৱে লিখা এ জাৰ্নেল অৱ দ্য প্লেগিয়াৰ, এই উপন্যাসখনত এ জাৰ্নেল অৱ দ্য প্লেগিয়াৰ এই উপন্যাসখনত আচলতে 1665 চনমানত যেতিয়া ব্ৰিটেইনত প্লেগ মহামাৰী হৈছিল, সেই প্লেগ মহামাৰীৰ চিত্ৰণ ডেনিয়েল ডিফুৰ এই উপন্যাসখনত আছে, এ জাৰ্নেল অৱ দ্য প্লেগিয়াৰ। প্ৰায় ঘটনাখিনি ঘটি যোৱাৰ প্ৰায় 50 বছৰৰ পিছত তেওঁ এই উপন্যাসখন লিখিছিল। কিন্তু এই উপন্যাসখনত লণ্ডনত প্লেগ মহামাৰীৰ যি ভয়াৱহতা, তাক লৈ সমাজ এখনৰ উচ্চস্তৰ আৰু নিম্নস্তৰ, বিশেষকৈ আৰ্থিকভাৱে উচ্চস্তৰ আৰু আৰ্থিকভাৱে নিম্নস্তৰৰ লোকসকলে কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল, দুয়োটা শ্ৰেণীৰ মাজত থকা সংঘাত ইত্যাদি খুব সুন্দৰভাৱে লিখা আছে। কিন্তু সামগ্ৰিকভাৱে উপন্যাসখনৰ আন এটাও দিশ আছে, য'ত আমি দেখোঁ যে লণ্ডনত সেই মহামাৰীৰ ঘটনাখিনি ঘটি যোৱাৰ পিছত এটা ভয়াৱহ অগ্নিকাণ্ড হৈছিল। সেই অগ্নিকাণ্ডটোৱে আচলতে সেই উচ্চ নীচৰ ব্যৱধানটো নোহোৱা কৰি দিয়াৰ ধৰণৰ এটা ইংগিতেৰে উপন্যাসখন শেষ হ'ল। এতিয়া এই যে প্ৰকৃতিয়ে কাকো উচ্চ নীচ বুলি সৃষ্টি নকৰে, আমি মানুহে সম্পদৰ ওপৰত অধিকাৰ সাব্যস্ত কৰিবলৈ যাওঁতে কোনে কিমান সম্পদৰ অধিকাৰী হ'ল তাৰ আধাৰতহে আচলতে সমাজত উচ্চ নীচৰ এটা ধাৰণা আহি পৰে। আৰু সেই ধাৰণাটোৱেই কিন্তু মানুহক বিভিন্ন সংকটৰ সময়ত সুবিধা পোৱা আৰু সুবিধা নোপোৱা দুটা শ্ৰেণীলৈ ৰূপান্তৰিত কৰে। অথচ সেই একে প্ৰকৃতিয়েই সেই দুয়োটা শ্ৰেণীৰ শ্ৰেণী চৰিত্ৰক কেতিয়াবা একাকাৰ কৰি দিয়ে, যিটো লণ্ডনত হোৱা ভয়ংকৰ অগ্নিকাণ্ডই ঘটাইছিল। আৰু মহামাৰী কেন্দ্ৰিক আৰু এখন আছে কিতাপ, এলবেয়াৰ কেমুৰ বহু চৰ্চিত কিতাপ, সম্ভৱত পৃথিৱীৰ সকলো মহামাৰী সম্পৰ্কীয় গ্ৰন্থৰ ভিতৰত আটাইতকৈ বেছি চৰ্চিত গ্ৰন্থখনেই হৈছে
এলবিয়াৰ কেমুৰ দ্য প্লেগ। অৱশ্যে কিতাপখন মূলত ফৰাচী ভাষাত লিখা, তথাপিতো ইংৰাজী অনুবাদত আমি পঢ়াৰ সুবিধা হৈছে। আৰু এই প্লেগ উপন্যাসখনত কিন্তু এটা কথা আমি লক্ষ্য কৰোঁ, প্লেগক বা মহামাৰীক ইয়াত কিন্তু ৰূপক হিচাপেহে দাঙি ধৰা হৈছে। এজনৰ পিছত এজন ব্যক্তিৰ মৃত্যু, এটাৰ পিছত এটা এন্দুৰৰ মৃত্যু এই কিতাপখনত আচলতে এক ধৰণৰ ৰূপকেৰে, ৰূপকত্ব আৰোপেৰে আচলতে দাঙি ধৰা হৈছে। উপন্যাসখন এখন এক্সিষ্টেঞ্চিয়েলিষ্ট উপন্যাস, অস্তিত্ববাদী দৰ্শনত বিশ্বাসী মানুহ আছিলে এলবিয়াৰ কেমু। সেই অস্তিত্ববাদী দৰ্শন উপন্যাসখনত প্ৰতিফলিত হৈছে, কিন্তু একে সময়তে উপন্যাসখনক আমি যদি সেই ৰূপকধৰ্মী অৰ্থটোৰ ফালৰ পৰা বিশ্লেষণ কৰিবলৈ যাওঁ, তেতিয়াহ'লে আমি ক'ব পাৰোঁ যে এইখন এখন যুদ্ধ বিৰোধী উপন্যাস। আচলতে হয় যে মহামাৰীৰ বিৰুদ্ধে যুদ্ধও মানুহে কৰা যুদ্ধ, আৰু এখন দেশে আন এখন দেশৰ বিৰুদ্ধে কৰা যুদ্ধও মানুহে কৰা যুদ্ধই, কিন্তু ই মহামাৰী নামৰ অচিন বেমাৰটোৰ বিৰুদ্ধে কৰা যুদ্ধ হিচাপে চিত্ৰিত হলেও ই কিন্তু মানুহে আন আন কিছুমান অপশক্তিৰ বিৰুদ্ধে কৰিবলগীয়া যুদ্ধৰ এটা ৰূপকহে। ফৰাচী এলজেৰিয়া, সেই এলজেৰিয়াৰ পটভূমিত লিখা এই উপন্যাসখন, এই উপন্যাসখনত আমি মানুহৰ চিন্তাক জোকাৰি যাব পৰাকৈ এখন শক্তিশালী উপন্যাস বুলি ভাবোঁ। আচলতে পৃথিৱীৰ বিভিন্ন ভাষাৰ বিভিন্ন পৰম্পৰাৰ বিশ্লেষকসকলে উপন্যাসখন বাৰে বাৰে বিশ্লেষণ কৰিছে, আৰু এই উপন্যাসখনৰ সাৰ্থকতা যে চিৰস্থায়ী, এই উপন্যাসখনৰ আবেদন যে চিৰস্থায়ী, এইটো বাৰে বাৰে স্বীকাৰ কৰিছে। এতিয়াও আমি শুনিবলৈ পাইছো যে ইউৰোপত বৰ্তমান কৰোণা মহামাৰীটো এটা নিয়ন্ত্ৰিত ৰূপলৈ আহিল। সৰ্বাধিক আক্ৰান্ত হোৱা আটাইতকৈ ভাঙি পৰা দেশখন হ'লগৈ ইটালী, তাৰপিছত ইউকে, গ্ৰেট ব্ৰিটেইন, ফ্ৰান্স, জাৰ্মেনী আদি সকলো দেশেই ইউৰোপত কৰোণা মহামাৰীয়ে ক্ষতিগ্ৰস্ত কৰি গৈছে। কিন্তু আমি শুনিবলৈ পাইছো, পঢ়িবলৈ পাইছো যে ইউনাইটেড কিংডমত, ইউকেত কৰোণা মহামাৰী নিয়ন্ত্ৰিত ৰূপলৈ অহাৰ পাছতে কিতাপৰ দোকানত মানুহৰ ভিৰ লাগিছে দ্য প্লেগ কিতাপখন বিচাৰি। মানুহে প্ৰশ্ন সুধিছে যে মহামাৰী শেষ হ'ল, মহামাৰী নিয়ন্ত্ৰিত ৰূপলৈ আহিল, আপোনালোকে এতিয়া মহামাৰীৰ বিৰুদ্ধে পঢ়িব কিয়? কিন্তু আমাৰ এতিয়া সমস্যাটো হ'ল কি, আমি কাহিনীও কোনো ধৰণৰ মহামাৰী হ'ব, আমি এটা মহামাৰীৰ সৈতে মুখামুখি হ'ব লাগিব এনেকৈ ভবাই নাছিলো, অন্তত আজিৰ পৃথিৱীৰ কোনো মানুহে ভবা নাছিল। সেয়েহে আমি এতিয়া উপায়ন্তৰ অৱস্থাত পৰিছো, আৰু আমি প্ৰেক্টিকেলি মহামাৰীৰ মাজত সোমাই পৰিলো, তাৰ সৈতে যুদ্ধ কৰিলো। যিজনে যেনে বুদ্ধি দিলে, যিটো বুদ্ধিৰেই মহামাৰীক নিয়ন্ত্ৰিত কৰিব পাৰি বুলি বিধান ওলাল, সেই বিধানকে আমি মানি ললো, আৰু তাৰ যোগেদি জোৰা তাপলি মাৰি আমি পৰিস্থিতি চম্ভালি ললো। কিন্তু ই আমাৰ চিত্তবৃত্তিক, আমাৰ চিন্তা জগতক জোকাৰি পেলালে। কি বুলি জোকাৰিলে, যে হয় আমি কিন্তু মহামাৰীৰ সৈতে যুঁজিবলৈ, মহামাৰী কি জানিবলৈ থাকি গ'ল, গতিকে বেটাৰ লেট দেন নেভাৰ, আমি দেৰিকৈ হ'লেও মহামাৰীৰ বিষয়ে জনা উচিত, একেবাৰে নজনা হৈ থকাতকৈ আমি দেৰিকৈ হ'লেও মহামাৰীৰ বিষয়ে জনা উচিত। কিয় উচিত, এই প্ৰসংগটোলৈ আমি লাহেকৈ আহি আছো, কাৰণ মহামাৰীয়ে আমাৰ দৈনন্দিন জীৱনত আৰু আমাৰ মানসিক জগতত এনে কিছুমান বিন্দু সৃষ্টি কৰিছে, সেই বিন্দুবোৰৰ পৰা উদ্ধাৰ পোৱাৰ
পথ আমি বিচাৰিব লাগিব। প্লেগৰ পিছত আৰু এখন উপন্যাসৰ কথা আমি ক'ব পাৰো, বহুত উপন্যাসেই ওলাইছে, কিন্তু এখন উপন্যাস খুব বিখ্যাত, সেই উপন্যাসখনক লৈ খুব ভাল এখন চিনেমাও হৈছে, এইখন হৈছে গেব্ৰিয়েল গাৰ্চিয়া মাৰ্কুয়েজৰ লাভ ইন দ্য টাইম অফ কলেৰা। এই উপন্যাসখন নামটো চালে এনেকুৱা লাগে যেন ই এখন প্ৰেমৰ উপন্যাস হয়, নামটোতে আছে কথাটো লাভ ইন দ্য টাইম অফ কলেৰা, কিন্তু ই কেৱল ব্যক্তিগত পৰ্যায়ৰ মানুহৰ ব্যক্তিগত প্ৰেমৰ কাহিনী নহয়। কিন্তু এই উপন্যাসখন আমি যদি এখন বৃহৎ কলেবৰৰ উপন্যাস, এই উপন্যাসখনত সাম্প্ৰতিক সময়ৰ বিশ্ব সাহিত্যৰ অন্যতম শ্ৰেষ্ঠ লেখক বুলি কোৱা গেব্ৰিয়েল গাৰ্চিয়া মাৰ্কুয়েজে মানুহৰ জীৱন আৰু মানুহৰ অস্তিত্ব সম্পৰ্কত বহুত বহুত বুনিয়াদী প্ৰশ্নৰ অৱতাৰণা কৰিছে। সেই প্ৰশ্নবোৰৰ উত্তৰ ক্লেভাৰ বুলি ক'ব পৰা যিসকল ৰিডাৰ, সেই ৰিডাৰসকলে কিন্তু কিতাপখনৰ মাজতে বিচাৰি পায়। আমি আচলতে প্ৰশ্নৰ অৱতাৰণা কৰাটো আমাৰ আটাইতকৈ ডাঙৰ দায়িত্ব। যিকোনো প্ৰসংগত প্ৰশ্নৰ অৱতাৰণা কৰিব জানিলেহে সেই প্ৰশ্নবিলাকৰ উত্তৰ উলিয়াবলৈ আমি সক্ষম হ'ম। এই 1985 চনত প্ৰকাশ হোৱা গেব্ৰিয়েল গাৰ্চিয়া মাৰ্কুয়েজৰ লাভ ইন দ্য টাইম অফ কলেৰা এইখন বাকী দুখন উপন্যাসতকৈ আধুনিক সময়ৰ উপন্যাস। গতিকে আজিৰ পাঠকসকলক, বিশেষকৈ মই ছাত্ৰ ছাত্ৰীসকলক অনুৰোধ জনাম যে তেওঁলোকে এই কিতাপখন পঢ়িবলৈ যত্ন কৰা উচিত। এখন মহাকাব্যধৰ্মী উপন্যাস, সাধাৰণ এখন উপন্যাস নহয়। আকৌ নৰ্মান স্পিনিয়াৰ্ড বুলি এজন লেখকে 1988 চনত এখন উপন্যাস লিখিছিল, জাৰ্নেল অফ দ্য প্লেগ ইয়েৰ্ছ। এই কিতাপখনৰ নামটো ডেনিয়েল ডিফোৰ এ জাৰ্নেল অফ দ্য প্লেগ ইয়েৰ তাৰ সৈতে প্ৰায় একে, কিন্তু ডেনিয়েল ডিফোৰ কিতাপখনৰ নামটো এ আখৰটোৰে আৰম্ভ হৈছে। কিন্তু এই কিতাপখন, নৰ্মান স্পিনিয়াৰ্ডৰ কিতাপখন, জাৰ্নেল শব্দটোৰে আৰম্ভ হৈছে। এইখনো এখন খুব উচ্চ স্তৰৰ কিতাপ। এই কিতাপখন এখন জনপ্ৰিয় ধৰণৰ কিতাপ, খুব কালজয়ী সাহিত্য বুলি ক'ব পৰা ধৰণৰ কিতাপ নহয়। কিন্তু তাৰ মাজতো আমি দেখোঁ যে আকাশখন কেৱল চন্দ্ৰটো বা সূৰ্যটোৰে গঠিত নহয়। অকল সূৰ্যটো থাকিলে আকাশত কোনো তৰা নিজিলিকে, বা চন্দ্ৰটো যেতিয়া পূৰ্ণাংগ ৰূপত থাকে তেতিয়া আকাশত তৰা নিজিলিকে, তৰাবিলাকো লাগে আকাশখনৰ সৌন্দৰ্যৰ কাৰণে। গতিকে শ্ৰেষ্ঠ সাহিত্যৰ সন্ধান পাবৰ কাৰণে আৰু শ্ৰেষ্ঠ সাহিত্যৰ মাজত নিহিত সম্ভাৱনাবিলাক লক্ষ্য কৰিবৰ কাৰণে আমি বিভিন্ন ধৰণৰ সাহিত্য পাঠ কৰা উচিত। বহুতে কয় ভাল কিতাপ বেয়া কিতাপ, হয় ভাল কিতাপ বেয়া কিতাপৰ পাৰ্থক্য আছে, কিন্তু ভাল কিতাপৰ সন্ধান পাবলৈ আৰু ভাল কিতাপ এখন কিয় ভাল সেইটো জানিবলৈ আমি বেয়া কিতাপ পঢ়াৰ প্ৰয়োজন আছে। এই কিতাপখিনিৰ কথা কোৱাৰ পাছত আমি আচলতে বৰ দীঘলীয়া এখন তালিকা উলিয়াব পাৰোঁ, আমি বহুত দীঘল এখন তালিকা কৰিব পাৰোঁ, আৰু এই তালিকাৰ সকলো কিতাপ আমাৰ পঢ়াৰ সৌভাগ্য নাই হোৱা, আমি 7-8খনমান কিতাপহে পঢ়িবলৈ পাইছোঁ আচলতে। কিন্তু তালিকা এখন আমাৰ হাতত আছে, তালিকাখনত কিজানি কেইবাশও কিতাপ আছে, আৰু তাৰ ভিতৰত উপন্যাসেই বেছি, আৰু নন ফিকচন যথেষ্ট আছে। প্লেগ সম্পৰ্কত আৰু মহামাৰী সম্পৰ্কত কিন্তু আলোচনাধৰ্মী কিতাপ, সমীক্ষাধৰ্মী কিতাপ, বিশ্লেষণধৰ্মী কিতাপ ভালেমান আছে। ইয়াৰে কিছুমান মেডিকেল ছায়েন্সৰ লগত পোনপটীয়াকৈ জড়িত, আৰু সেই কিতাপখিনিক আমি সাহিত্য বুলি নকওঁ,
কিন্তু সামাজিক সমাজতাত্ত্বিক দৃষ্টিকোণেৰে লিখা ভালেমান কিতাপ আমি পাওঁ, যিবোৰ কিতাপক আমি সাহিত্য বুলি গণ্য কৰিবলগীয়া হয়। কাৰণ সাহিত্য হৈছে সমাজৰ দাপোন, সাহিত্যত আমি সমাজৰ প্ৰতিফলন চাওঁ, সমাজৰ বিশ্লেষণ চাওঁ। আৰু সাহিত্য মানে সদায় যে গল্প, প্ৰবন্ধ, নাটক, কবিতাই হ'ব লাগিব তেনে কথা নাই। এতিয়া এই তালিকাবিলাকলৈ নগৈ আমি এতিয়া আমি ভাৰতীয় সাহিত্যত ন মহামাৰী কিদৰে চিত্ৰিত হৈছে এই সম্পৰ্কত কিছু আলোকপাত কৰিব খুজিছো। ব্ৰিটিছ সাহিত্য ভাৰতবৰ্ষত কেইবাবাৰো কেইবাটাও মহামাৰীৰ ঘটনা ঘটিছিল, কিন্তু সেই সময়ৰ সেই মহামাৰীবোৰৰ প্ৰতিফলন ভাৰতীয় সাহিত্যত কিন্তু বৰ ব্যাপক নহয়। মই কোৱা কথাষাৰৰ অৰ্থ এইটো নহয় যে ভাৰতীয় সাহিত্যত মহামাৰী সম্পৰ্কত একো লিখা হোৱা নাই, লিখা হৈছে, কিন্তু যি হাৰত হ'ব লাগিছিলে সেই হাৰত লিখা হোৱা নাই। ইয়াৰ কাৰণ কি আমি কিন্তু ভাবিবলগীয়া। প্ৰসংগক্ৰমে মই আপোনাসকলৰ দৃষ্টি আকৰ্ষণ কৰিব খুজিছো এটা কথাত, যে আমি যদি অসমলৈ চাওঁ, যোৱা 50 বছৰৰ অসম, যোৱা 50 বছৰৰ অসম আৰু অসমীয়া জাতিৰ জীৱনত ব্যাপকভাৱে ক্ৰিয়াশীল হৈ থকা বহুত সমস্যা আছে, যেনে বানপানী আমাৰ জাতীয় উৎসৱৰ দৰে সমস্যা, আমাৰ সাংস্কৃতিক যিটো পৰম্পৰাগত কাঠামো সেই কাঠামোটো লাহে লাহে ভাগি পৰাৰ উপক্ৰম হ'ল বহিৰাগত সংস্কৃতিৰ প্ৰভাৱত। সেইবোৰ শেহতীয়াকৈ নদী বান্ধ, কা আন্দোলন ইত্যাদি ইত্যাদি। এতিয়া নদী বান্ধক লৈয়ে যোৱা 10-12 বছৰ অসমত থৈয়া নথৈয়া ৰণ চলি আছে, বাদ প্ৰতিবাদ আন্দোলন ইত্যাদি। কিন্তু আমি যদি লক্ষ্য কৰোঁ, দেখিম যে নদী বান্ধক লৈ বা অসমীয়া সাংস্কৃতিক পৰিচয় বিলুপ্ত হ'ব খোজা ধৰণৰ সমস্যাটোক লৈ, বানপানীক লৈ কোনো ধৰণৰ সংগঠিত ৰূপত, পৰিকল্পিত ৰূপত কোনো ধৰণৰ সাহিত্য কিন্তু অসমীয়াত ৰচিত হোৱা নাই। আমি মহামাৰী কেন্দ্ৰিক সাহিত্যৰ ফালে যদি লক্ষ্য কৰোঁ, তেতিয়াও সৰ্বভাৰতীয় পৰ্যায়তো আমি এইটোৱেই দেখোঁ যে মহামাৰী বিভিন্ন সময়ত বিভিন্ন ধৰণে ভাৰতত হৈ গৈছে, কিন্তু খুব কম পৰিমাণেহে আমি মহামাৰীক সাহিত্যৰ মাজলৈ আনিছোঁ। আমি যদি লক্ষ্য কৰোঁ তেতিয়া দেখা পাম সাহিত্য ভাৰতীয় সাহিত্যৰ পিতৃপুৰুষ বুলি ক'ব পৰা, বিশ্বকবি বুলি কোৱা ৰবীন্দ্ৰনাথ ঠাকুৰৰ ডাকঘৰ বোলা কবিতা এটাৰ প্ৰসংগ আমি দেখোঁ। তেখেতৰ ডাকঘৰ নামৰ এখন নাটকো আছে, যিখন নাটক আমি একাধিক মঞ্চত দেখিছোঁ, অসমীয়ালৈ অনুবাদো হৈছে, মাধুৰিমা বৰুৱাই অনুবাদ কৰিছে। এই নাটকখনত অমল নামৰ এটা সৰু ল'ৰা এটা অচিন ৰোগত আক্ৰান্ত হৈ অৱশেষত মৃত্যুমুখত পৰে, আৰু মৃত্যুমুখত পৰাৰ শেষ কাৰণটো কোৱা হয় যে তাক আইছলেচনত ৰখা হৈছিল বা কোৱাৰেণ্টাইন কৰি ৰখা হৈছিল, ঘৰৰ দুৱাৰ খিৰিকী বন্ধ কৰি তাক ভিতৰত আবদ্ধ কৰি ৰখা হৈছিল। যিটো ল'ৰা আছিল মাধৱ দত্তৰ তুলনীয়া সন্তান। নাটকখন এখন প্ৰতীকধৰ্মী বা ৰূপকধৰ্মী নাটক। ৰাজকবিৰাজ বোলা চৰিত্ৰটো শেষত আহি যেতিয়া অমলৰ ওচৰ পাইহি, তেতিয়া ৰাজকবিৰাজ আচৰিত হৈছে যে দুৱাৰ খিৰিকীবোৰ কিয় বন্ধ কৰি থৈছা, খুলি দিয়া, বতাহ সোমাই আহক। এই পৰিস্থিতিটো বৰ্তমান কিন্তু কোৱাৰেণ্টাইন বা আইছলেচনত ৰখা মানুহৰ প্ৰসংগটোৰ সৈতে একে। আমি আমি ভাৰতীয় সাহিত্যত
রবীন্দ্রনাথৰ এই প্ৰসংগটো আমি উল্লেখ কৰিব খুজিছো। তাৰ পিছতে আমি লক্ষ্য কৰো উৰিয়া লেখক যিজনক উৰিয়া সাহিত্যৰ পিতৃস্বৰূপ বুলি কোৱা হয় ফকীৰ মোহন সেনাপতি। ফকীৰ মোহন সেনাপতিৰ এটা গল্প আছে 1898 চনত লিখা ৰেৱতী। এই ৰেৱতী নামৰ গল্পটো উৰিয়া গল্প। এই গল্পটোত খুব ইণ্টাৰেষ্টিং প্ৰসংগ এটাৰ উল্লেখ আছে। উৰিষ্যাত কলেৰা মহামাৰী হৈছে যেতিয়া, তেতিয়া ৰেৱতী নামৰ সমাজৰ পিছপৰা সম্প্ৰদায়টো যিটো সম্প্ৰদায়ক উচ্চ শ্ৰেণীৰ মানুহে অস্পৃশ্য জ্ঞান কৰে, সেই ৰেৱতী তাইৰ ঘৰখন তাইৰ সমাজখন সকলো সেই মহামাৰীৰ কবলত পৰিছে। কোনোবা মৰিছে, কোনোবা নমৰি কোনোমতে বাচিছে। সেই সংকটৰ মাজত, সেই অস্থিৰ অৱস্থাৰ মাজত ৰেৱতীৰ যিটো অন্তৰ্জগতৰ, ৰেৱতীৰ অন্তৰ্জগতৰ যিটো আন্দোলন, সেই আন্দোলনটো কিন্তু খুব মানে আকৰ্ষণীয়। ৰেৱতীৰ দেউতাকে সেই মহামাৰীৰ মাজত ৰেৱতীক কৈছে যে তই পঢ়া শুনা কৰিব লাগিব, তই শিক্ষিত হৈ উঠিব লাগিব। ৰেৱতীৰ আইতাকে ৰেৱতীক শিক্ষা গ্ৰহণত বাধা প্ৰদান কৰিছে। আইতাকে কৈছে যে মাইকী মানুহে নপঢ়ে, মাইকী মানুহে পঢ়া প্ৰয়োজন নাই। কিন্তু ৰেৱতীয়ে ডিটাৰমাইণ্ড, ৰেৱতীয়ে একেবাৰে নিৰ্ণয় কৰি লৈছে যে তাই পঢ়া শুনা কৰিবই। কিয়, সেই কিয়টো স্পষ্টত গল্পটোত উত্তৰটো দিয়া নাই লেখকে। সেই কিয়টোৰ উত্তৰ পাঠকক অনুমান কৰি ল'বলৈ দিছে। সেই কিয়টোৰ উত্তৰ হৈছে যে শিক্ষাৰ অভাৱে মহামাৰী কেন্দ্ৰিক সময়ত আমাক বহু পৰিমাণে বিপথে পৰিচালিত কৰে আৰু ফলস্বৰূপে আমি মহামাৰীত বেছিকৈ ভোগো। এতিয়া আমি আমাৰ এই নভেল কৰোণা ভাইৰাছৰ সংক্ৰমণৰ মাজত থাকিও দেখিছো, আমিতো কৰোণা মহামাৰী খেদিবলৈ থাল বাতি বজাই ৰাস্তাত প্ৰচেষ্টা কৰিছিলো। কোনোবাই ক'লে যে হাত চাপৰি বজাই বা থাল বাতি বজাই কাৰোবাক কৃতজ্ঞতা জনাওক, সেই কৃতজ্ঞতা জনোৱাৰ লক্ষ্যটো তাত নাথাকিল। আমাৰ বিশ্লেষণ কৰা হ'ল যে থাল বাতি বজাই ৰাস্তাই ৰাস্তাই যদি আমি ঘূৰি ফুৰো তেতিয়াহ'লে কৰোণা ভাইৰাছ পলাব। কোনোবা দিনা কোনোবাই ক'লে যে চাকি এগছ জ্বলাওক কাৰোবাৰ প্ৰতি কৃতজ্ঞতাৰ চিনস্বৰূপে, বহুতে ক'লে যে চাকি জ্বলালে সেই জুইত কৰোণা ভাইৰাছটো পুৰি মৰিব। এই সময়ত একবিংশ শতিকাৰ দ্বিতীয় দশকৰ শেষ বছৰ, এইটো 2020 চন, এই সময়ত আমাৰ সমাজখনৰ অন্তত সৰহখিনি মানুহেই শিক্ষিত। এই শিক্ষিত মানুহখিনিৰ শিক্ষা কেনেকুৱা শিক্ষা? আচলতে এই শিক্ষা হৈছে লিখিব পঢ়িব জনা অশিক্ষিত মানুহ সৃষ্টি কৰাৰ শিক্ষা, নহলে আমি তেনেকুৱা নকৰিলোহেঁতেন। ভাৰতবৰ্ষত থাল বাতি বজাই ৰাস্তাত কৰোণা ভাইৰাছ গ' বেক বুলি ধ্বনি দিয়াৰ দৰে আৰু এখন দেশত ঘটা ঘটনা আমি দেখিলো, সেইখন হৈছে ব্ৰাজিল। ব্ৰাজিলতো গাড়ীৰ ওপৰত মাইক, ডাঙৰ ডাঙৰ মাইক বান্ধি লৈ মাইকত শ্লোগান দি কৰোণা ভাইৰাছৰ বিৰুদ্ধে ৰাইজে আন্দোলন কৰিলে। গতিকে এই ৰেৱতী চৰিত্ৰটোৰ শিক্ষাৰ প্ৰতি যিটো আগ্ৰহ, সেই আগ্ৰহটো কিন্তু, যদিও গল্পটো 1898 চনত লিখা, তথাপি প্ৰায় 140 বছৰ পিছত আজিও এই ৰেৱতী গল্পটোৰ মূল যিটো ধাৰণা, সেই ধাৰণাটো প্ৰাসংগিক হৈ আছে যে আমি প্ৰকৃত শিক্ষা ল'বলৈ যত্ন কৰা উচিত, আন উদ্দেশ্যৰ কাৰণেও উচিত আৰু মহামাৰীৰ সৈতে মোকাবিলা কৰিবৰ কাৰণেও সেইটো কৰা উচিত। এই গল্পটোৰ প্ৰসংগ আপোনালোকৰ আগত দাঙি ধৰিলো, গল্পটো আপোনালোকে পঢ়িবলৈ যত্ন কৰিলে নিজে সমৃদ্ধ হ'ব। বহুতে বোধ কৰো পঢ়িছে,
আৰু এটা গল্প আমি পাওঁ, এটা খুব মৰ্মান্তিক গল্প। গল্পটোৰ নাম হৈছে ফণীশ্বৰ নাথ ৰেণু নামৰ হিন্দী লেখকজনে 1940 চনত প্ৰকাশ কৰা গল্প পেহলৱান কি ঢোলক। উত্তৰ ভাৰতৰ গাঁও এখনত মহামাৰীয়ে কেনে প্ৰভাৱ পেলাইছিল, খুব মৰ্মন্তুদ ধৰণে এই গল্পটোত প্ৰতিফলন ঘটোৱা হৈছে। তাত লুত্তন সিং পেহলৱান, গল্পটোৰ মূল চৰিত্ৰটোৰ নাম। লুত্তন সিং পেহলৱানৰ কাম হৈছে যিকোনো নতুন খবৰ ঢোল এটা বজাই গাঁওবাসীক শুনোৱাটো। আৰু সেই মহামাৰীৰ পাছত গাঁওখনত মানুহ বাচি থাকিলগৈ কেৱল পেহলৱান লুত্তন সিং। কিন্তু সেই সময়ত লুত্তন সিং কি হ'ল, নিবনুৱা হৈ পৰিল। কিয়নো তাৰ হাতত ঢোলটো আছে, কিন্তু ঢোলটো বজাই জাননী দিবলৈ গাঁওখনত এটা মানুহো বাচি থকা নাই। এই ধৰণৰ গল্প খুব মৰ্মস্পৰ্শী আৰু পঠনৰ যোগেদি আচলতে মানুহে নিজৰ অন্তৰাত্মাক নতুনকৈ ধুই পখালি চাবলৈ শিকিব পাৰে। মুন্সী প্ৰেমচান্দৰ দুটা গল্প আমি পাওঁ। এটা গল্পৰ নাম হৈছে দুধ কা দাম, 1934 চনত প্ৰকাশিত, আৰু আন এটা গল্প হৈছে 1933 চনত প্ৰকাশিত ঈদগাহ। এই দুটা গল্পটো আমি দেখোঁ যে প্লেগ মহামাৰীৰ, দুধ কা দাম গল্পটোত প্লেগ মহামাৰী আৰু ঈদগাহ গল্পটোত কলেৰা মহামাৰীৰ ভয়াবহ ছবি অংকন কৰা হৈছে। আৰু বিশেষকৈ আমি এই গল্পবোৰত লক্ষ্য কৰোঁ যে গল্পবোৰৰ চৰিত্ৰবোৰ সাধাৰণতে আৰ্থিকভাৱে দুৰ্দশাগ্ৰস্ত শ্ৰেণীৰ। তাৰ মানে কথাটো এনেকুৱা যে মহামাৰীয়ে আৰ্থিকভাৱে সংগতিপূৰ্ণ, সংগতি থকা ধনী লোকসকলক যিমান প্ৰভাৱান্বিত কৰে, তাতকৈ বহু বেছি পৰিমাণে প্ৰভাৱ পেলায় আমাৰ আৰ্থিকভাৱে দুৰ্বল শ্ৰেণীটোৰ ওপৰত। এতিয়া আমি যদি লক্ষ্য কৰোঁ, গুৱাহাটীৰ চিটি বাছৰ ড্ৰাইভাৰ আৰু হেণ্ডিমেনসকল এতিয়া নিবনুৱা, ঘৰে ঘৰে হাজিৰা কাম কৰি ফুৰা বহু লোক এতিয়া নিবনুৱা। সেই নিবনুৱাসকলক মহামাৰীয়ে বেছিকৈ কিলাইছে নে আমাৰ নিচিনা মাহেকৰ মূৰত দৰমহাকেইটা যাৰ নিশ্চিত, তেনে মানুহক বেছি প্ৰভাৱ পেলাইছে? নিশ্চিতভাৱে সমাজৰ সেই আৰ্থিকভাৱে পিছপৰা লোকসকলক মহামাৰীয়ে বেছিকৈ পীড়িত কৰে। এই দুটা গল্পৰ পিছত আৰু এটা গল্পৰ কথা মই ক'ব খুজিছো। এজন উৰ্দু লেখক পাঞ্জাৱৰ, তেওঁৰ নাম আছিল ৰাজিন্দৰ সিং বেদী। তেওঁৰ এটা গল্প আছে, গল্পটোৰ নাম হৈছে কোৱাৰেণ্টাইন। কোৱাৰেণ্টাইন গল্পটো আমি নামটো শুনিয়ে গম পাইছো গল্পটো নিশ্চিতভাৱে মহামাৰী কেন্দ্ৰিক বিষয়ক লৈ লিখা। এই গল্পটোত আচলতে কোৱাৰেণ্টাইন শিবিৰ এটাৰ চিত্ৰণ আছে। আমাৰ বৰ্তমান স্বাস্থ্য বিভাগে বিভিন্ন ঠাইত যিদৰে মানুহক কোৱাৰেণ্টাইন কৰিবৰ কাৰণে, পৰিশুদ্ধ কৰিবৰ কাৰণে কিছুমান চেণ্টাৰ নিৰ্মাণ কৰিছে, সেইদৰে এই গল্পটোৰ পটভূমি 1940 চনত প্ৰকাশিত গল্প। গতিকে এই গল্পটোতো নিশ্চিতভাৱে এই 1920-30ৰ সময়ৰ মহামাৰীৰ চিত্ৰণ ঘটিছে। সেই সময়ত মহামাৰী হোৱা আৰু নোহোৱা মানুহখিনিক বেলেগ কৰি ৰাখিবৰ কাৰণে যিটো কোৱাৰেণ্টাইন ব্যৱস্থা কৰা হৈছিল, তেনেকুৱা এটা কোৱাৰেণ্টাইন শিবিৰত ডক্টৰ বক্সি বুলি এজন ডাক্তৰ আছে
আৰু এজন সাফাই কর্মী আছে, সাফাই কর্মীজনের নাম হয়েছে ভাগৱত। ভাগৱত যেতিয়া মহামারীর অত্যাচার কমিল, পরিস্থিতি স্বাভাবিক হল, তেতিয়া সামাজিকভাবে ডক্টর বক্সিক সম্বর্ধনা জনোৱা হল, সন্মান জনোৱা হল, তেওঁৰ সেৱাৰ স্বীকৃতি দিয়া হল যে মানুহখিনিক ডক্টর বক্সিয়েহে বচালে। কিন্তু এই যে ভগৱত বোলা সাফাই কর্মীজন, সেই সাফাই কর্মীজনে কিন্তু একো নাপালে, কারোরপরা ধন্যবাদ সূচক বক্তব্য এসাৰো এই সাফাই কর্মীজনে নাপালে। মই ইতিপূর্বেই কৈ আহিছো যে সামাজিক শ্রেণীর যিটো ব্যবধান, সেই ব্যবধান এই মহামারী কেন্দ্রিক সময়তো খুব স্পষ্টভাবে ফুটি উঠে। এই রাজেন্দ্র সিং বেদীর কোয়ারেন্টাইন গল্পটো আমি সেইটুকে দেখো, 1940 সনত লিখা গল্পটো 2020 সনতো প্রাসঙ্গিক। আজির তারিখতো আমি দেখিছো যে এসাম মানুষে ফাইভ স্টার ক্যাটেগরির হোটেলত কোয়ারেন্টাইন হয়েছে, আন এসামে কোনোবা স্কুল ঘরের বারান্দাত মাটিত শুই কোয়ারেন্টাইন হয়েছে ইত্যাদি। এইবিলাক আসলতে সামাজিক সত্য, এই সত্যর পর আমি মুক্ত হব পৰা নাই। 1902 সনত প্রকাশিত প্লেগ কি সুরাইল নামৰ এটা গল্প আছে, গল্পটোর লেখকজনের নাম ভগবান দাস। তেওঁৰ আকৌ এটা উপাধি আছিল মাস্টার। ভগবান দাসে কিয় মাস্টার বুলি লিখিছিল আমি নাজানো, পুরোনা লেখক। এই প্লেগ কি সুরাইল গল্পটোত মহামারিয়ে কিমান মানুষ মারিছে এইটুকুই বেশি ভালকৈ চিত্রিত করা হয়েছে মহামারিয়ে মানুষের মনত সৃষ্টি করা ভীতিভাব। আমি সাধারণ অবস্থাত আমার মনস্তত্ব এনেদরে নির্মিত যে সাধারণ অবস্থাত আমি অনেক মৃত্যুর ঘটনা দেখো। আমার আত্মীয় স্বজন বহুতো লোক মৃত্যুর মুখত পড়ে, তেওঁলোকর মৃত্যুত আমি দুঃখ প্রকাশ করো, আমি কান্দো। কিন্তু আচরিত ধরনের কথা যে তেতিয়াও আমি নিজের মৃত্যুর কথা নাভাবো। কিন্তু প্লেগ বা কলেরা বা করোনা যি রূপতে নহক, মহামারী অহার লগে লগে, খবরটো শুনার লগে লগে আমি কোনো মৃতকক নেদেখাকৈয়ে নিজের মৃত্যুর আশঙ্কাত ভুগিবলে আরম্ভ করো। আর এই মৃত্যুর আশঙ্কায় আসলতে মহামারী কেন্দ্রিক সকল চিন্তা চর্চার কেন্দ্রবিন্দু। এই যে প্লেগ কি সুরাইল গল্পটো, সেই গল্পটো আসলতে সেই ভীতি সঞ্চার, সেই ভীতিভাব আর সেই ভীতিভাবর ফলস্বরূপে হওয়া, পার্শ্বক্রিয়া স্বরূপে মানুষের মনের জগত হওয়া, পারিবারিক জগত হওয়া, সামাজিক ক্ষেত্রত হওয়া বিভিন্ন ক্রিয়াকলাপর ইঙ্গিত আছে। আমি সেই প্রসঙ্গটলৈ মোর তৃতীয়টো স্তরত আহি আছো। বিভৎস নামৰ এটা গল্প লিখিছিলে পাণ্ডে বচ্চন শর্মায়, সেই গল্পটো প্রকাশ হৈছে 1967 চনত। এই গল্পটো হিন্দী ভাষার। এই গল্পটো আসলতে 1918 চনত যিটো ইনফ্লুয়েঞ্জা বা স্পেনিশ ফ্লু বুলি যাক কয়, সেই ফ্লুর প্রসঙ্গ আছে। আর এই মানুষজন শর্মা, পাণ্ডে বচ্চন শর্মা, এওঁ এজন সাংবাদিক আছিল। সাংবাদিক হওয়ার কারণে আসলতে প্রাসঙ্গিক পরিস্থিতি কিছুমানত ঘটা কিছুমান সামাজিক সংগঠন তেওঁ খুব ওচৰৰ পৰা লক্ষ্য কৰাৰ সুবিধা পাইছিল। গতিকে সেই সাংবাদিকতার সেই সুবিধাখিনি তেওঁ খুব সুন্দরভাবে আসলতে গল্পটো দাঙি ধৰিছে।
বহু ধৰণৰ সামাজিক সত্য যিবোৰ সত্য সাধাৰণতে মানুহৰ চকুৰ অগোচৰেই থাকি যায়। ইয়াৰ পিছত আমি আকৌ যদি আগবাঢ়ি গৈ থাকোঁ তেতিয়াহ'লে দেখোঁ যে হিন্দী লেখক হৰিশংকৰ পাৰছাই, হৰিশংকৰ পাৰছাই আচলতে এজন ব্যংগ লেখক। এই ব্যংগ লেখকজনৰ এখন ৰচনা আছে গাৰ্ডিস্কা দিন। এই গাৰ্ডিস্কা দিন নামৰ ৰচনাখনত তেওঁ 1930 চনৰ সময়ত মানে 1920-30ৰ মাজত হোৱা যি ইনফ্লুৱেঞ্জা মহামাৰী, সেই ইনফ্লুৱেঞ্জা মহামাৰীত তেওঁ নিজৰ আত্মীয় পৰিজনক হেৰুৱাইছিলে, নিজৰ মাকক হেৰুৱাইছিলে। সেই মাকক হেৰুওৱাৰ যিটো দুখ, যিটো দুখে তেওঁৰ গোটেই জীৱনটোক সৰ্বগ্ৰাসী ৰূপ লৈ তেওঁক গোটেই জীৱনতে দুখী কৰি ৰাখিলে, সেই ঘটনাটোৰ খুব মৰ্মস্পৰ্শী বৰ্ণনা আছে। মন কৰিব লাগিব গাৰ্ডিস্কে দিন কিন্তু হেৰি উপন্যাস বা গল্প নহয়, ই এখন ৰচনা, এটা প্ৰবন্ধ, এটা আত্মজীৱনীমূলক প্ৰবন্ধ। আৰু হিন্দী সাহিত্যৰ খুব শ্ৰেষ্ঠ লেখকসকলৰ ভিতৰত আমি যাৰ নাম লওঁ, সূৰ্যকান্ত ত্ৰিপাঠী, যাৰ আন এটা নাম আছে নীলা, তেওঁৰ পত্নী, তেওঁৰ খুৰাক আৰু তেওঁৰ ককায়েক, এই তিনিজন ব্যক্তিক তেওঁ ফ্লু মহামাৰীত হেৰুৱাইছিলে। তেওঁ নিজৰ কেইবাটাও সাহিত্য, মই ক'ব জনা নাই কথাটো, তেওঁৰ কেইবাখনো ৰচনাত, কেইবাটাও লেখাত এই ফ্লু মহামাৰীৰ ভয়াৱহতাৰ কথা আছে। আৰু বিশেষকে মই ক'ব খুজিছো তেওঁৰ যিটো এখন আত্মজীৱনী, আত্মজীৱনীত প্ৰসংগটো কেনেকৈ উল্লেখ কৰিছে সেই কথাটোহে ক'ব খুজিছো। তেওঁৰ আত্মজীৱনীখন মই হিন্দী পঢ়াত বৰ বেয়া, আচলতে হিন্দী পঢ়িব নাজানোৱেই, গতিকে ইংৰাজী অনুবাদতে পঢ়া। ইংৰাজী অনুবাদত এ লাইফ মিছপেন আৰু হিন্দীত নাম আছিলে কুল্লি ভাট। এই আত্মজীৱনীমূলক ৰচনাখনত তেওঁ নিজৰ নিজৰ ককায়েক, নিজৰ পত্নী আৰু নিজৰ খুৰাকক হেৰুওৱাৰ কথা উল্লেখ কৰাৰ লগতে এটা ভয়ংকৰ চিত্ৰ অংকন কৰিছে। তেওঁৰ সেই চিত্ৰখনত গংগা নদীয়েদি বহুত মৃতদেহ উটি অহাৰ ছবি আছে। কি ভয়ংকৰ এটা দৃশ্য! আমি যদি ওচৰৰ নৈখন বা জানটোৱেদি এজন মানুহৰ মৰা শ এটা উটি অহা বুলি গম পাওঁ, তেতিয়াই আমাৰ বুকুত আমাৰ বুকুখন জিকাৰ খাই উঠে। কিন্তু অগণন মৰা শ উটি অহা বুলি যদি আমি কল্পনা কৰোঁ, তেতিয়াহ'লে মহামাৰীৰ ভয়াৱহতা আচলতে কি সেইটো উপলব্ধি কৰিবলৈ আমি সক্ষম হওঁ। ইয়াৰ পাছত আমি মালায়ালাম উপন্যাসিক জৰ্জ বাৰ্জিক কাকানন্দন, জৰ্জ বাৰ্গিছ কাকানন্দনৰ প্ৰসংগ ক'ব পাৰোঁ। তেওঁৰ এটা গল্প আছে, তেওঁৰ এখন উপন্যাস আছে, উপন্যাসখনৰ নামটো হৈছে বাছুৰী। এই বাছুৰী উপন্যাসখনতো স্মল পক্স, বসন্ত ৰোগে মহামাৰী ৰূপ ধৰিলে মানুহৰ ব্যক্তিগত জীৱন, মানুহৰ সমাজ জীৱন, এইবিলাকত কি ক'ত ঘটে, তেনেকুৱা ধৰণৰ কিছুমান চিত্ৰণ হৈছে। আৰু আমি যদি ঘৰলৈ আহোঁ, অসমীয়া সাহিত্যলৈ আহোঁ, তেতিয়াহ'লে অৱশ্যে মোৰ অধ্যয়ন খুব সীমাবদ্ধ, খুব সীমিত অধ্যয়ন। তাৰ মাজত কিন্তু ধ্ৰুৱজ্যোতি বৰাৰ আজাৰ নামৰ এই উপন্যাসখনৰ বাহিৰে অসমীয়া সাহিত্যত কিন্তু তেনে কোনো বিশেষ উল্লেখযোগ্য কাম চকুত নপৰে। এটা কথা ঠিক যে প্ৰায় 1950 চন মানলৈকে লিখা
অসমীয়া উপন্যাসত আৰু অসমীয়া গল্পত একোটা চৰিত্ৰ যেতিয়া প্ৰয়োজন নোহোৱা হৈ যায় তেতিয়াহ'লে চৰিত্ৰটোক যক্ষ্মা ৰোগত আক্ৰান্ত হৈ মাৰি পেলোৱা হয়। লেখকসকলে প্ৰায়ে চৰিত্ৰ একোটাক যক্ষ্মা ৰোগত আক্ৰান্ত কৰে আৰু মাৰি পেলায়। তাৰমানে যক্ষ্মা বা টিবি সেই সময়ত মহামাৰী আছিল নেকি, এনেকুৱা এটা প্ৰশ্ন হয়। এটা কথা আমি জানো যে যক্ষ্মা ৰোগটো কিছু পৰিমাণে সংক্ৰমণৰ যোগেদি হোৱা ৰোগ বুলি এটা সময়ত ভাবিছিল। সেইকাৰণে যক্ষ্মা ৰোগত আক্ৰান্ত হলে মানুহে পৰাপক্ষত তেওঁক আইচলেচনত ৰাখিছিল। কিন্তু আমি এটা কথা দেখো যে আমাৰ পুৰণা গল্প উপন্যাসত যদি কোনো লোক জেললৈ যাব লগা হৈছে তেওঁ জেইলৰ পৰা ঘূৰি আহোঁতে যক্ষ্মা ৰোগত আক্ৰান্ত হয়। অলপ হাঁহি উঠা কথা, তাৰমানে জেইলখন যক্ষ্মা ৰোগৰ পীঠস্থান নেকি। আনহে নালাগে আমাৰ অসমীয়া ভাষাৰ অসমীয়া সাহিত্যৰ আটাইতকৈ উল্লেখযোগ্য উপন্যাস বুলি আমি যাক কওঁ জীৱনৰ বাটত, যিখন উপন্যাস ৰচনাৰ প্ৰকাশৰ মহাৰজত জয়ন্তী বৰ্ষ এতিয়া চলি আছে, 1945 চনত প্ৰকাশিত উপন্যাসখন। এই উপন্যাসখনত তগৰৰ গিৰিয়েক ধৰণী মাষ্টৰ স্বাধীনতা সংগ্ৰামত অংশগ্ৰহণ কৰি জেইলত থাকিলে আৰু জেইলৰ পৰা ঘূৰি আহিছে, তেওঁ গাত যক্ষ্মা ৰোগটো লৈ আহিছে। এনেকুৱা ধৰণৰ একাধিক গল্প উপন্যাসত আমি লক্ষ্য কৰোঁ এনেকুৱা ধৰণৰ বৰ্ণনা। এতিয়া কথা হৈছে কি, আমাৰ যক্ষ্মা ৰোগে কিন্তু কাহিনীও মহামাৰী ৰূপ ধাৰণ কৰাৰ ৰেকৰ্ড তেনেকৈ আমি পোৱা নাই। তেনেহলে ই কি আছিল, তাৰমানে অসমীয়া লেখকসকল আচলতে মহামাৰীক উপলব্ধি কৰিবলৈ তেতিয়াও সক্ষম হৈ উঠা নাছিল, এই কথাটো আমি ক'ব পাৰোঁ। কাৰণ মহামাৰী সম্পৰ্কত জানিব খোজা, মহামাৰীৰ ভয়াৱহতাক উপলব্ধি কৰিব খোজা আৰু মহামাৰীৰ ফলত সমাজ একোখনত ঘটা ঘটনাবিলাক বিশ্লেষণ কৰিব খোজা, এই কামটো কিন্তু বৰ সহজ কাম নহয়। আমি এটা কথা জানো যে 1950 চনৰ মানৰ পিছৰ পৰাহে, আচলতে 1945 চনৰ কথাই আমি কওঁ, জীৱনৰ বাটত উপন্যাসখনৰ পিছৰ পৰাহে লাহে লাহে অসমীয়া উপন্যাসত অকল কাহিনী কথনৰ প্ৰৱণতাটো কমি আহে, সমাজ বিজ্ঞান অধ্যয়নৰ প্ৰৱণতাটো বাঢ়ে। কিন্তু তাৰ আগত উপন্যাসবিলাক বা গল্পবিলাক আছিল কেৱল কাহিনী কোৱাৰ এটা প্ৰৱণতাৰে ভৰা। গতিকে তেতিয়া কি হৈছে, যেতিয়াই দেখে যে এটা চৰিত্ৰ নোহোৱা কৰি দিব পাৰিলে ভাল হ'ব, তেতিয়াই সেই চৰিত্ৰটোক যক্ষ্মা ৰোগত আক্ৰান্ত কৰি মৃত্যুৰ মুখত পেলায়। কিন্তু আজাৰ উপন্যাসখনত ডক্টৰ ধ্ৰুৱজ্যোতি বৰাই সেই কামটো অতি কষ্টৰ সহকাৰে কৰিছে। 1920-30 চনত অসমৰ ঘাইকৈ নগাঁও গোলাঘাটত হোৱা ভয়াৱহ ৰূপত হোৱা ক'লা জ্বৰ, সেই ক'লা জ্বৰৰ ফলত মানুহৰ সমাজত, মানুহৰ ব্যক্তিগত জীৱনত আৰু ৰাজ্যখনৰ প্ৰশাসনিক জীৱনত, স্বাস্থ্যখণ্ডত কেনেকুৱা প্ৰভাৱ পৰিছিল সেইবিলাক খুব সুন্দৰভাৱে বিশ্লেষণ কৰা হৈছে, তাৰ কাৰণবিলাক জানিবলৈ প্ৰয়াস কৰা হৈছে। আনহে নালাগে অসমীয়া সমাজত খুব প্ৰচলিত, আমাৰ লোক কথনশৈলীত প্ৰচলিত দুটা শব্দৰ এটা টাৰ্ম আছে, ব্ৰহ্মচাৰী বেজী। আনৰ কথা নাজানো, মই নিজে কিন্তু আজাৰ নামৰ উপন্যাসখন পঢ়াৰ পূৰ্বে ব্ৰহ্মচাৰী বেজী মানে কি নাজানিছিলো, আৰু এই উপন্যাসখন পঢ়িহে দেখিলো যে ক'লা জ্বৰৰ পৰা মানুহক
উদ্ধার করিবর কারণে ডক্টর উপেন্দ্রনাথ ব্রহ্মচারীয়ে যেটু দরব আবিষ্কার করেছিল যাক ইনজেকশনের যোগেদি মানুষের শরীর দিয়া হয়েছিল সেই বেজিটুকে সামাজিকভাবে ব্রহ্মচারী বেজি বলে কোয়া হল। এটা ডক্টর উপেন্দ্রনাথ ব্রহ্মচারীয়ে কি পরিবেশত কেনেদরে গবেষণা করেছিল, কলা জ্বর হওয়ার সময়ত নগাঁও আর গোলাঘাটের মানুষবিলাক কিদরে কোয়ারেন্টাইন করা হয়েছিল, কিদরে ঘরের মানুষেই ঘরে আক্রান্তজনক ঘর সোমাবলৈ দিয়া নাছিল, কিদরে বাটর কাষত মৃতদেহ পড়ি আছিল, মৃতদেহ সৎকার করবলৈ মানুষ নোহোৱা অবস্থা হয়েছিল, তার মাজতো মণিময় নামের নতুনক কলিকতা ডাক্তারি ডিগ্রি লৈ অহা যুবকজনে সরকারি চাকরিলৈ আশা নকৰি নিজের উদ্যোগত সরকারি ডক্টর এজনের সৈতে গাঁয়ে গাঁয়ে কলা আজারের বেমারি বিচারি বিচারি বেজি দি ফুরিছিল, খুব এক মহৎ সম্ভাবনাক আরো মহত্তর পর্যায়লৈ লৈ যাবলৈ খুব কষ্ট করে লিখা এই আজার নামের উপন্যাসখন অসমীয়া সাহিত্যত মহামারী কেন্দ্রিক লেখামেলার অভাব সত্ত্বেও ই আকাশের সূর্যটোর নিচিনাক জিলিকি থাকি, এই কথা আমি কবই লাগবে। আর প্রসঙ্গক্রমে এটা কথা কবলে মন গেছে যে করোনা মহামারীর ব্যাপক রূপ ধরার পিছতে পৃথিবীর রাজনীতিত এটা ঔষধে বিশেষ ভূমিকা পালন করেছিল, ঔষধটির নাম আছিল হাইড্রোক্সিক্লোরোকুইন। হাইড্রোক্সিক্লোরোকুইন ঔষধটো কিন্তু এজন ভারতীয় আবিষ্কার করেছিল আর এই ভারতীয়জনের নাম আছিল আচার্য প্রফুল্ল চন্দ্র রয়। অবশ্যে বর্তমান করোনা ভাইরাসের ট্রিটমেন্টত হাইড্রোক্সিক্লোরোকুইন ব্যবহার করা অর্থ নাই বলে বহুতে কৈছে। আর আচার্য প্রফুল্ল চন্দ্র রয় প্রসঙ্গক্রমে মই এটা কথা কব খুঁজিছো, চন্দ্রনাথ শর্মায় অসম ছাত্র সম্মিলনের অধিবেশনলৈ বিশিষ্ট অতিথি হিসাবে নিমন্ত্রণ করবলৈ গৈছিল আচার্য প্রফুল্ল চন্দ্র রয়ক। আজির মোর বক্তব্যর লগত এই ঘটনাটোর কোনো মিল নাই, কিন্তু মই প্রাসঙ্গ মানে মোর মনত পৰিছে কারণে কথাটো কব খুঁজিছো। আচার্য প্রফুল্ল চন্দ্র রয়ের নিচিনা এজন প্রসিদ্ধ লোকক গুৱাহাটীৰ এখন সভালৈ নিমন্ত্রণ করবলৈ গৈছে এজন যুবক, এজন ছাত্র চন্দ্রনাথ শর্মা। তেতিয়া আচার্য প্রফুল্ল চন্দ্র রয়ের লগত কথা পাতিলে, তেতিয়া আচার্য রয়ে কলে ঠিক আছে মই তোমালোকর অধিবেশনলৈ যাম, কিন্তু এতিয়া বলাছোন আমার উপরলৈ যাও, এবুলি তেওঁ নিজের ঘরের উপর মহলালৈ চন্দ্রনাথ শর্মাক নিমন্ত্রণ জনালে। আর চন্দ্রনাথ শর্মাক কলে এটা কাম করাছোন, তুমি মোক তোমার বুকুছাত তুলি মোর ঘরটোর উপর লৈ যাওয়া। চন্দ্রনাথ শর্মা আচরিত হল, তথাপিতো আচার্য রয়ক নিজের বুকুছাত উঠাই চিড়িয়েদি বগাই ফার্স্ট ফ্লোর পালেগৈ। তেতিয়া বুকুছার নামি আচার্য রয়ে কলে তুমি পারিবা। তেতিয়া চন্দ্রনাথ শর্মায় সুধিলে মানে কি পড়ার কথা কৈছে, তেতিয়া আচার্য রয়ে কৈছিল যে পাণ্ডুঘাটের তোমার অধিবেশনের স্থানলৈ মই এতিয়া খোজকাঢ়ি নাযাও আর তোমার বুকুছাতে উঠি যাব। এইটো খুব মনোরম একটা গল্প চন্দ্রনাথ শর্মার স্মৃতিকথাত আছে। চন্দ্রনাথ শর্মায় আরো এজন ব্যক্তিক বুকুছাত উঠাইছিল, সেইজন হয়েছিল জ্যোতিপ্রসাদ আগরওয়ালা। তেওঁ যেতিয়া কর্কট রোগত আক্রান্ত হয়ে চিকিৎসা লৈ শিলংৰ তেজপুরলৈ ঘুরি আহিছিল, তেতিয়া জাহাজৰ পৰা নমাই চন্দ্রনাথ শর্মায় বুকুছাত তুলি পকিলৈ লৈ গৈছিল। আৰু যি নহওক এই প্রসঙ্গবিলাক আজিৰ কথাৰ লগত ইয়াৰ কোনো মিল নাই। এতিয়া মই মোৰ কবলগীয়া কথাখিনিৰ একেবাৰে শেষ অংশটোলৈ আহিব খুজিছো। শেষ অংশটো মানে কি, যে এই যে খ্রিস্টপূর্ব 3000 বছর পূর্বর পরায় আমার মহামারীর ঘটনা রেকর্ডেড হয়েছে,
সপ্তদশ শতিকাৰ পৰাই সাহিত্যত স্পষ্ট ৰূপত মহামাৰী চিত্ৰিত কৰা হৈছে আৰু এতিয়াও মহামাৰী যিদৰে আছে মহামাৰী কেন্দ্ৰিক সাহিত্যও আছে। ইয়াৰ মাজেদি আমি কি পাওঁ, মানুহৰ কিছুমান সংশয় কিছুমান সম্ভাৱনা এইবিলাক পাওঁ। আৰু একে সময়তে দ্বিতীয় এটা কথা আছে যে আজিৰ সময়ত সাহিত্য সংকটৰ মুখামুখি হৈছে নেকি আৰু এই সংকটৰ কাৰণ মহামাৰী নেকি। আমি কৰোণা ভাইৰাছৰ প্ৰাদুৰ্ভাৱৰ আগতো কিন্তু কথা পাতি আছিলোঁ সাহিত্য সংকটৰ সন্মুখীন হৈছে নেকি। অৰ্থাৎ যোৱা মাৰ্চ মাহৰ আগতো আমি পাতিছিলোঁ যে সাহিত্যৰ সংকট আৰু সম্ভাৱনা, আৰু আজিও পাতিছোঁ। মাৰ্চ মাহৰ পূৰ্বে পতা কথা আৰু আজি পতা কথা, আজি পতা কথাৰ মাজত কিবা পাৰ্থক্য আছে জানো? যে কেৱল কৰোণা ভাইৰাছ বোলা এই বেমাৰৰ বিষাণুটো ই আমাৰ সাহিত্য বোলা মানৱ সৃষ্ট কলা কৰ্মবিধক সংকটৰ মুখামুখি কৰাইছে নেকি? যদি কৰাইছে তেতিয়াহলে কৰোণা ভাইৰাছ প্ৰাদুৰ্ভাৱ হোৱাৰ আগতে সাহিত্যৰ সংকট নাছিল, এনেকুৱা এটা কথা হ'ব পাৰে। যদি কৰোণা ভাইৰাছ উদ্ভৱ হোৱাৰ আগতেও সাহিত্য সংকটৰ মাজত আছিল তেতিয়াহলে কৰোণা ভাইৰাছে সাহিত্যৰ সংকট আৰু বৃদ্ধি কৰিছে নেকি, এইটো এটা প্ৰশ্ন। আমি আগৰ যিমানবিলাক সাহিত্য কৰ্ম লক্ষ্য কৰিছো বা মহামাৰীৰ যিবোৰ ইতিহাস আমি লক্ষ্য কৰিছো, সেইবিলাকেতো প্ৰমাণ কৰিছে যে কোনো মহামাৰীয়ে সাহিত্যক ক্ষতিগ্ৰস্ত কৰিব পৰা নাই, বৰঞ্চ সমৃদ্ধহে কৰিছে। এটা কথা হয় যে কৰোণা ভাইৰাছ মানে কৰোণা ভাইৰাছে আমাক খুব ব্যাপকভাৱে আমাৰ অৰ্থনীতি আমাৰ সামাজিক সম্পৰ্ক ইত্যাদি ভাঙি পেলাইছে, এইবিলাক কৰাৰ ফলস্বৰূপে বিশেষকৈ গ্ৰন্থৰ প্ৰকাশ আৰু প্ৰকাশিত গ্ৰন্থ লেখকজনৰ পৰা প্ৰকাশকজনৰ যোগেদি গৈ পাঠকজনৰ হাতত পোৱালৈকে এই ব্যৱস্থাটো ক্ষতিগ্ৰস্ত হৈছে। কিন্তু আমি এটা কথা লক্ষ্য কৰোঁ যে গ্ৰন্থ মানেই সাহিত্য নহয়, কিন্তু সাহিত্যও আজিৰ তাৰিখত এবিধ গ্ৰন্থ, কিন্তু গ্ৰন্থ মানেই সাহিত্য নহয়। যিহেতু গ্ৰন্থ উদ্যোগটো ক্ষতিগ্ৰস্ত হৈছে, গতিকে প্ৰকাশৰ ফালৰ পৰা আৰু যিহেতু আধুনিক যুগত সাহিত্যও শেষ বিচাৰত পণ্য, গতিকে পণ্য হিচাপে সাহিত্যৰ বিপণন প্ৰকাশ ইত্যাদি ক্ষতিগ্ৰস্ত হৈছে। কিন্তু কেৱল সাহিত্যই ক্ষতিগ্ৰস্ত হোৱা নাই, বাকীবোৰ গ্ৰন্থও হৈছে। কিন্তু মই ক'ব খুজিছো যে মহামাৰী কেন্দ্ৰিক সময়খিনিত সাহিত্য সমৃদ্ধ হোৱাৰ সম্ভাৱনাৰ দুৱাৰ কিছুমানহে মুকলি হৈছে। আজি কিছুদিনৰ পূৰ্বে ভাৰতৰ অন্যতম শ্ৰেষ্ঠ উদ্যোগপতি ৰতন টাটাই ব্যৱসায়ীসকলৰ উদ্দেশ্যে এটা বক্তৃতা দিছিল। বক্তৃতাটোৰ প্ৰসংগত কৈছিল যে আপোনালোকে এই সময়ত লাভৰ চিন্তা নকৰিব, কাৰণ এই সময়টো হৈছে জীয়াই থকাৰ সময়। এই সময়ত লাভৰ চিন্তা কৰিলে আপুনি জীয়াই নাথাকিবও পাৰে, কিন্তু এই সময়ত আপুনি জীয়াই থকাৰ চিন্তা কৰক, আৰু যদি জীয়াই থাকিবলৈ সক্ষম হয় তেতিয়াহলে ভৱিষ্যতে আপুনি লাভ বা মুনাফা ঘটিব পৰাকৈ আপুনি বহুত সুবিধা পাব। একেদৰেই আমি আজিৰ তাৰিখত গ্ৰন্থৰ প্ৰকাশ আৰু বিপণন
এইবিলাক ক্ষতিগ্রস্ত হওয়া দেখিছো, কিন্তু তথাপি আমি আশাবাদী যে ই এটা সাময়িক পরীক্ষাহে। যিদরে করোনা ভাইরাস বোলা ভাইরাসটির মিউটেশন ঘটিছে, মুহূর্তে মুহূর্তে সেই পরিস্থিতির লগত খাপ খুৱাবলৈ নিজকে শক্তিশালী করবলৈ যত্ন করেছে, সেইদরে আমি মানুষবোৰেও যত্ন করেছো তার বিরুদ্ধে ফাইট করবলৈ। গতি এটা সময়ত করোনা ভাইরাস ইজ ইকুয়াল টু মেনকাইন্ড, শক্তি সমান সমান হবগৈ, যাক আমি হার্ড ইমিউনিটি বলে কোম। যেতিয়া হার্ড ইমিউনিটি হব, আমি প্রত্যেকে করোনা পজিটিভ হয়ে ঘুরি ফুব পারি, আমার করোনা ভাইরাসে একু করব নয়। এই সময়ত আকু সাহিত্য সৃষ্টি হব, সৃষ্টি নয়, সৃষ্টি এতিয়াও হয়ে আছে, সাহিত্য এটা পুনের প্রকাশিত হব, সাহিত্যর বজার খন আমি স্বাভাবিক হওয়া দেখা পাম। তেতিয়ালৈকে আমি কি করে থাকিম, এইটো হৈছে ডাঙৰ প্রশ্ন। এইখিনিতে আৰু এটা মাত্রা আছে প্রশ্নটো, এই মাত্রাটো হল যে অন্তত 20 বছৰ পূৰ্বে যদি করোনা ভাইরাস হলহেতেন, তেতিয়াহলে আজি আমি এনেকৈ ঘৰত বহি, মই মৃদুল শর্মা ডিব্ৰুগড়ৰ ঘৰত বহি দুলিয়াজান কলেজৰ ওয়েবিনারত অংশগ্রহণ কৰিব নোৱাৰিলোহেতেন। তার মানে 20 বছর মানৰ পূর্বলৈকে আমাৰ ইয়াত ইন্টারনেটৰ ব্যৱস্থা বা প্ৰযুক্তিৰ অন্যান্য উপকরণ বিলাক ইমান সুলভ হোৱা নাছিল, আৰু আজি এই সুলভতার কারণে সাহিত্যই কিন্তু নিজৰ প্রকাশৰ দিশৰ পৰা, পাবলিকেশনৰ দিশৰ পৰা নিজৰ রূপ পৰিৱৰ্তন কৰিছে। এহে আমি আজির তারিখত দেখিছো অনলাইন কিতাপ, ই বুক, অনলাইন মেগাজিন, ই মেগাজিন, ওয়েব মেগাজিন ইত্যাদি বিভিন্ন ধরনের পঠনযোগ্য সামগ্রী। কিতাব পড়ার কারণে তো আমার ডিভাইসও আছে সম্মুখত, যত আমি আখরটা ডাঙর করে বা সর করেও পড়ব পারো। এই সুবিধাবিলাক কিন্তু 20 বছর পূর্বে নাছিল। অর্থাৎ করোনা ভাইরাসর মহামারীর রূপ ধারণ করার পূর্বে পৃথিবীত যিমানবোৰ মহামারী হৈছে, সেইবোৰ মহামারিয়ে কিন্তু সাহিত্য তথা গ্রন্থর উদ্যোগটোলৈ আজির তারিখতকৈ বেছি প্রত্যাহ্বান আনিছিল। কিন্তু সেই প্রত্যাহ্বানেও সাহিত্যক বা গ্রন্থক বিনাশ বিনষ্ট করিব নোৱাৰিলে, গতিকে আজির তারিখত আরো নোৱাৰে দুখাতাং কথা। আমার এতিয়া প্রসঙ্গটো হৈছে কি যে যোৱা প্ৰায় ছমাহ দিনে তেনেকৈ গ্ৰন্থ প্ৰকাশ হোৱা নাই, নতুন গ্ৰন্থৰ আমি সোৱাদ ল'বলৈ পোৱা নাই। কিন্তু ইয়াৰ অৰ্থটো এইটো নহয় যে গ্ৰন্থ ৰচনা নোহোৱাকৈ আছে, লেখকসকলে নিশ্চয় লিখি আছে। কিন্তু এটা কথা আমি মন কৰিব লাগিব যে মহামাৰী, এই মহামাৰীক যদি সাহিত্যত প্ৰতিফলিত কৰিবলৈ হয়, তেতিয়া হলে কিন্তু তার কারণে এই সময়টো উপযুক্ত সময় নহয়। কারণ গছপুলি এটা হবলৈ, গুটি এটা পচোৱাৰ পৰা গছপুলি এটা গজি গছজোপাত ফল ধৰালৈকে প্রাকৃতিকভাৱে এটা নির্দিষ্ট সময়ৰ প্ৰয়োজন হয়। সেই সময়ৰ পূৰ্বে কিন্তু গছজোপাৰ পৰা ফল এটা প্ৰডাক্ট কৰাব নোৱাৰি, আৰু কৰাবলৈ গলেও সেই ফলটো কিন্তু ভাল নহয়। ৰতন টাটাই কোৱাৰ দৰে আচলতে লেখক শিল্পীসকলৰ কাৰণেও এই সময়খিনি আচলতে কনচিভ কৰাৰ সময়, মহামাৰীক ধাৰণ কৰাৰ সময়, মহামাৰীক বুজাৰ সময়। মহামাৰীৰ সৈতে মোকামিলা করার ব্যবস্থাপনাটোর হইতে জড়িত সকলের মাজত আজির তারিখত আমি বিভিন্ন ধরনের বোকা ছুটিওয়া ছুটি দেখি আছো। কোনোবাই কারবাক কৈছে এখন নাটক হৈছে, কোনোবাই কারবাক কৈছে এখন ইয়াত সুবিধাবাদ চলিছে, কোনোবাই কারবাক কৈছে ইয়াত দালাল রাজ চলিছে, কোনোবাই কারবাক কৈছে সকলো রোগীয়ে সমান সা সুবিধা পোৱা নাই। এইবোৰ আমি যি শুনিছো বা যি দেখিছো এইবিলাককে লিখি দিলে তাক সাহিত্য নকয়। কিন্তু কারণ আমি এই পরিস্থিতিটোর মাজত থকা সময়ত আমি বায়াস হওয়ার, আমি পক্ষপাতিত্ব দোষত আক্রান্ত হওয়ার আশঙ্কা খুব বেশি।
কারণ আজি যদি এক্স নামৰ মানুহজনক ওয়াই নামৰ মানুহজনে গালি পাৰিছে তেতিয়া হলে মই এক্স বা ওয়াই কোনোবা এজনৰ পক্ষতে থিয় হৈ ঘটনাটো বিশ্লেষণ কৰো কিন্তু আমি এনেকুৱা এটা সময়লৈ যদি অপেক্ষা কৰো এক্সক ওয়াইয়ে গালি পৰা আমি লক্ষ্য কৰিছিলোঁ ঘটনাটো মোৰ মনোজগতত সোমাই আছে কিন্তু এনেকুৱা এটা সময়লৈ আমি অপেক্ষা কৰো যিটো সময়ত এক্স আৰু ওয়াই বৰ্তমানৰ দৰে গুৰুত্বপূৰ্ণ হৈ থকা নাই বা শাৰীৰিকভাৱে তেওঁলোকৰ এজনো নাই সেই সময়ত কিন্তু আমি নিৰপেক্ষ হোৱাৰ নাল পইণ্টৰ পৰা এই ঘটনাটো বিশ্লেষণ কৰাৰ এটা সুবিধা পাম আৰু আজিৰ তাৰিখৰ পৰা সেই এক্স আৰু ওৱাইৰ মাজত দূৰত্ব বঢ়া তেওঁলোকৰ গুৰুত্ব কমা এই সময়লৈকে যিখিনি সময় মই অতিক্ৰম কৰিম সেই সময়খিনিত কিন্তু মোৰ বৌদ্ধিক উত্তৰণ যথেষ্ট ঘটিব গতিকে নিৰপেক্ষতাৰ স্বাৰ্থত আৰু বিষয় এটাক বিশ্লেষণ কৰাৰ স্বাৰ্থত আমি আচলতে মহামাৰীক কেন্দ্ৰ কৰি সাহিত্য ৰচনা কৰা কামটো এতিয়াই কৰা উচিত নহয় বুলি আমি ভাবোঁ এইটো অৱশ্যে মোৰ ব্যক্তিগত উপলব্ধি কাৰণ মহামাৰী এনেকুৱা এটা বস্তু এনেকুৱা এটা ঘটনা সংঘটন যাৰ মাজত জীৱিত ব্যক্তি হিচাপে ময়ো আছো আৰু ময়ো মোৰ জীৱন ৰক্ষাৰ যিটো সপোন আৰু মই জীৱনক মুহূৰ্ততে হেৰুওৱাৰ যিটো আশংকা তাৰ মাজত মই নিমজ্জিত হৈ আছো গতিকে মহামাৰী বুলি কওঁতেই মই পক্ষপাতিত্বপূৰ্ণ এটা ভূমিকা ল'মেই যে মহামাৰী বেয়া কিন্তু এই মহামাৰীয়ে মোৰ মনোজগতত যিবোৰ সম্পদ দি থৈ গৈছে সেই সম্পদবিলাকৰ কাৰণে কিন্তু মই মহামাৰীক ভাল বুলি ক'ব লাগিব সেই সম্পদবোৰনো কি প্ৰথম কথা মই আগতেই কথাৰ প্ৰসংগত কৈ আহিছো যে সাধাৰণতে আমি মৃত্যুৰ অন্য অনেক ঘটনাক দেখিলেও বাতৰি কাকতত মৃতকৰ ফটো দেখিলেও সেই মৃতকৰ ফটো চাই চাই মই মাংস খাই থাকিব পাৰোঁ আমি আনৰ মৃত্যুক তেনেকৈ গ্ৰহণ কৰোঁ আমি ইচ মানুহটোক বৰ বেয়াকৈ গুলিয়ালে দেই এইবুলি ফটোখন চাই ফেচবুকত আমি চাহকাপ খাই থাকিব পাৰোঁ আমাৰ দুখ নালাগে কিন্তু মহামাৰী বুলি কোৱাৰ লগে লগে মই মোৰ নিজৰ মৃত্যুৰ আশংকাত ভুগিবলৈ আৰম্ভ কৰিছোঁ আৰু এই আশংকাই কি কৰিছে এই আশংকাই আমাৰ স্বাস্থ্য ব্যৱস্থাপনাৰ সৈতে জড়িত সকলে আমাৰ মাজত চলোৱা প্ৰচাৰ এই গোটেইবিলাকে আমাক আমাৰ মাজত নিহিত ভয়টো বৃদ্ধি কৰিছে এতিয়া আমি মোবাইলটো কাৰোবালৈ কল কৰিবই নোৱাৰো কৰোণা ভাইৰাছত কি কি কৰিব লাগে সেই কথাখিনি আমাক কয় এনেকৈ কয় যে আমি বিভ্ৰান্ত হৈ যাওঁ যে মোৰ সঁচাকৈ কৰোণা ভাইৰাছ হৈছে নেকি মোৰ দেহত সোমাইছে নেকি এতিয়া অতি কমেও দুগজ দূৰত্ব বজাই ৰাখক আজি অলপ দিনৰ আগলৈকে কৈছিলে অতি কমেও এক মিটাৰ দূৰত্ব বজাই ৰাখক এক মিটাৰ আৰু দুগজৰ মাজত মাত্ৰ 20 চেণ্টিমিটাৰ পাৰ্থক্য তাৰমানে প্ৰায় দুগুণ হ'ল এক মিটাৰ দূৰত্ব এতিয়া দুগুণ হ'ল প্ৰায় আনহাতে এটা সময়ত কোৱা হৈছিল 14 ঘণ্টা জনতাহাৰ নিৰ্ধাৰণ পালন কৰক 14 ঘণ্টাৰ ভিতৰত কৰোণা ভাইৰাছ মৰি যাব নমৰিলে তাৰপাছত কোৱা হ'ল 14 দিন কোৱাৰেণ্টাইনত ৰাখিব লাগিব 14 দিন কোৱাৰেণ্টাইনত ৰাখিলে হৈ যাব সেই কোৱাৰেণ্টাইনৰ সময় এতিয়া শুনিবলৈ পোৱা মতে 7 দিনলৈ কম হৈছে আনহাতে কৰোণা পজিটিভ ৰোগী 7 দিন নহওঁতেই চিকিৎসা সমাপ্ত কৰি ঘৰাঘৰি ঘূৰাই পঠোৱা হৈছে মই অকল অসমত হৈছে বা ভাৰতত হৈছে বুলি কোৱা নাই বিভিন্ন ঠাইত হৈছে পৃথিৱীৰ বিভিন্ন ঠাইত এতিয়া কথাটো হৈছে কি এই ঘটনাবিলাকে আমাক পাৰস্পৰিকভাৱে ইজনৰ প্ৰতি সিজনৰ মাজত সন্দেহৰ পৰিৱেশ এটা সৃষ্টি কৰিছে মই যিহেতু দুগজ দূৰত্ব বজাই ৰাখিব লাগে মই ঘৰখনৰ একমাত্ৰ মানুহ যি বাহিৰলৈ যাওঁ
মোৰ পৰিবাৰ আৰু মোৰ সন্তান ঘৰত থাকে, তেতিয়া লাহেকৈ তেওঁলোকৰ মনত মোৰ প্ৰতি এটা আশংকা, মোৰ প্ৰতি এটা আস্থাহীনতাৰ মনোভাৱ গঢ় লৈ উঠিব পাৰে যে এওঁ বাহিৰলৈ গৈ থাকে, গতিকে এওঁৰ গাত নিশ্চিতভাৱে কৰোণা বিষাণুটো লাগি আহিছে। এই যে পাৰস্পৰিক আস্থাহীনতাৰ এটা পৰিৱেশ ঘৰখনত ৰচনা হ'ল, এইটো বৰ কম কথা নহয় মানৱীয় সম্পৰ্কৰ দিশত। আকৌ এজন লোকক পদূলি মূৰত পালে আহক আহক, এই আহক, হে বহক, হে চাহ একাপ খাই যাওক, হে সেইবুলি কোৱা পৰিৱেশটো এতিয়া নাই। এতিয়া আমি যিমান পাৰোঁ আঁতৰি থাকোঁ, ভালে আছে বুলি আঁতৰৰ পৰাই সুধি আঁতৰি যাওঁ। অৰ্থাৎ আমি সামাজিকতা লাহে লাহে বৰ্জন কৰিবলৈ আৰম্ভ কৰিছোঁ। আমাৰ সৰু সৰু ল'ৰা ছোৱালীবিলাকে যিবিলাকে স্কুলিঙৰ যোগেদিয়েই আচলতে সামাজিকতা শিকে, এই ল'ৰা ছোৱালীহঁত যোৱা ছমাহে কিন্তু তেওঁলোকৰ সমাজৰ পৰা বিচ্ছিন্ন হৈ আছে, আৰু এই সময়ছোৱা যিমানে বাঢ়ি গৈছে সিমানে আমাৰ মাজত, আমাৰ মনৰ মাজত আশংকা বাঢ়ি গৈছে যে সমাজবোধ শিকাৰ ফালৰ পৰা এই ল'ৰা ছোৱালীখিনি অলপ ক্ষতিগ্ৰস্ত হোৱা নাই। যদি এই দিনখিনি আৰু বাঢ়ি গৈ থাকে, এনেকৈ আইচলেটেড হৈ হৈ থকা, তেতিয়াহ'লে কিন্তু এই ল'ৰা ছোৱালীখিনিৰ মনত কিছুমান বেলেগ ধৰণৰ সমস্যাৰ সৃষ্টি হ'বগৈ পাৰে। এতিয়াই লক্ষ্য কৰিলে দেখিব সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ সহনশীলতাটো ক্ৰমান্বয়ে কমিবলৈ আৰম্ভ কৰিছে। সিহঁতে কিহৰ অভাৱত ভুগিছে সেইটো ডাঙৰ প্ৰশ্ন, কিবা এটাৰ অভাৱত ভুগিছে সিহঁতে। আমি কিহৰ অভাৱত ভুগিছো? সাধাৰণভাৱে মই যদি আইজং চাউল খাই ভাল পাওঁ, আইজং চাউল বজাৰত নাই, মই বেলেগ এটা চাউল খাবলগীয়া হৈছে, মই সেই ধৰণৰ অভাৱত ভুগিছো। মই যদি দৈনিক নতুন চোলা পিন্ধি ভাল পাওঁ, মোৰ জোতাও আছে সদায় পিন্ধিবলৈ, এতিয়া দোকান পোহাৰ বন্ধৰ কাৰণে মই তিনিদিন এটা চোলা পিন্ধিব লগা হৈছে। আমি তেনেকুৱা অভাৱৰ কথাবোৰ আমি চকুৰে দেখোঁ, কিন্তু আমি মনৰ জগতত যিবোৰ অভাৱ ঘটিছে সেই অভাৱবোৰ কিন্তু বৰ ডাঙৰ অভাৱ। এতিয়া যদি শ্বিলঙত মাক আছে, জীয়েক আছে দিল্লীত, মাক যদি মৃত্যুৰ মুখত পৰিছে, জীয়েক মাকৰ ওচৰলৈ আহিব পৰা নাই, কৰিবলগীয়া হৈছে কি, ভিডিঅ' কল কৰি মাকৰ ডেড বডিটো চাই দিল্লীত কান্দিবলগীয়া হৈছে। এতিয়া চাওক, কান্দোনটো হৈছে প্ৰবৃত্তি, মৃতকৰ আত্মীয়জন যেতিয়া মৃত্যুৰ মুখত পৰে মৃতকৰ ওচৰলৈ লৰ মাৰি যোৱাটো আমাৰ প্ৰবৃত্তি, আমাৰ ইনষ্টিংক্ট, এইটো আমাৰ নেচাৰেল এটা নীড। কিন্তু সেই নেচাৰেল নীডটোক আজি আমি হেঁচা মাৰি থৈ দিব লগা হৈছে এটা অকাৰণ ভয়ত। তাক আকৌ তাৰ ওপৰত আৰু বেলেগ এটা মাত্ৰা আহি পালেহি, আমাৰ হাতত এনেকুৱা এটা ডিভাইচ আছে যিটো ডিভাইচৰ সহায়ত মই মোৰ মাৰ মৃত শৰীৰটো চাই ময়ো যে কান্দি আছো মই মোৰ আত্মীয়সকলক দেখুৱাব পাৰোঁ। এটা সুবিধা আহিলে আৰু আন এটা প্ৰদৰ্শনকামিতা আহিলে। এই কথাবিলাক, আজিৰ তাৰিখত ঘটি থকা এই কথাবিলাক আচলতে আমাৰ সাহিত্যত নিশ্চিতভাৱে এটা সময়ত প্ৰতিফলিত হ'ব। এইবিলাক খুব গুৰুত্বপূৰ্ণ সংযোজন হ'ব পাৰে আমাৰ সাহিত্যত। এক ধৰণৰ আমি যে ঘৰত সোমাই সোমাই আছো, পাৰস্পৰিকভাৱে বিচ্ছিন্ন হৈ আছো, এইবিলাকৰ যোগেদি মই মাজতে যে কলো ল'ৰা ছোৱালীবিলাকৰ মুখবিলাক শুকান, অনলাইনত ক্লাছ হৈছে, যি ল'ৰা ছোৱালীৰ কথা আমি এটা সময়ত কৈছিলোঁ যে ল'ৰা ছোৱালীয়ে টিভি বেছিকৈ চালে বেয়া হয়, তাৰপিছতে কলো ল'ৰা ছোৱালীয়ে মোবাইল ফোন চুবলৈ পালে বেয়া হয়, সেইটো আমাৰ এটা প্ৰমূল্য আছিলে। কিন্তু যোৱা ছমাহত সেই প্ৰমূল্য বদলি গ'ল, এতিয়া আমি কেঁচুৱা ল'ৰা ছোৱালীকো এণ্ড্ৰইড মোবাইল এটা দিবলৈ বাধ্য হৈ গৈছোঁ, কাৰণ অনলাইন ক্লাছ হয়। এতিয়া অনলাইন ক্লাছ হয়, সিহঁতে
শিক্ষকজনে অনলাইন ব্যৱস্থাৰ যোগেদি মোবাইল ফোনটোৰ যোগেদি বা কম্পিউটাৰ যোগেদি পাঠদান কৰিব পৰা এটা সুবিধা হ'ল। কিন্তু এই ডিভাইচটোৰ যোগেদি ল'ৰাটো বা ছোৱালীজনী উপযুক্ত বয়স নৌহওঁতেই এখন বেলেগ জগতত প্ৰৱেশ কৰিলে, যিখন জগতত ইণ্টাৰনেটৰ যোগেদি সকলো সামগ্ৰীয়ে পোৱা যায় ভাৰ্চুৱেলি। সেই ভাৰ্চুৱেল জগতখনত প্ৰৱেশ কৰাৰ ফলস্বৰূপে সেই ল'ৰা ছোৱালীখিনিৰ মনোজগতত কি প্ৰভাৱ পৰিব পাৰে? ভাৰ্চুৱেল জগতখন সদায় প্ৰাচুৰ্যৰে ভৰা, যাক আমি আগতে ৰূপালী পৰ্দা বুলি কওঁ, চিলভাৰ স্ক্ৰীন, খুব সুন্দৰ। চিনেমাৰ মানুহবিলাকে একো কাম নকৰিলেও সিহঁতে ৰজাৰ নিচিনাকে থাকিব পাৰে। এই অনলাইন ব্যৱস্থাটোৱেও তেনেকুৱা এখন পৃথিৱীৰ সপোন আমাৰ সৰু সৰু ল'ৰা ছোৱালীবোৰৰ মনৰ আগত দাঙি ধৰিছে। সেইবোৰ দেখি সিহঁত নিজে গৃহবন্দী হৈ থাকি সিহঁতৰ মনত কি প্ৰভাৱ পৰিব পাৰে? এই গোটেই কথাবিলাকে আন এটা ফালৰ পৰা আমাৰ মানুহক কি কৰিব পাৰে, কৰিব পাৰে নহয় কৰিছে, আমাক লাহে লাহে অন্ধবিশ্বাসী কৰি তুলিছে। আৰু আমাৰ অন্ধবিশ্বাসৰ সুবিধা বিভিন্নজনে ল'বলৈ আৰম্ভ কৰিলে। অন্ধবিশ্বাস কেনেকুৱা? মই বেজজ্ঞানীৰ ওচৰলৈ গৈ মহামাৰীৰ চিকিৎসা কৰাৰ কথা কোৱা নাই, কিন্তু বিভিন্ন কোম্পানীয়ে এতিয়া কৰোণাৰ ঔষধ উলিয়াই দিলে, এণ্টি কৰোণা মেডিচিন বহুত দোকানত পায়। সিদিনা ফেচবুকত দেখিছো মদৰ বটল এটাত এণ্টি কৰোণা ভাইৰাছ বুলি লিখা আছে। সেইটো দেখিলে মদ নোখোৱা মানুহজনেও এটোপা খাই চাবলৈ মন কৰিব, কাৰণ এইটো দেখোন এইটো খালে কৰোণা ভাইৰাছ নহয়। এই যে মানুহৰ মনত ভাৱনা এটা সৃষ্টি কৰিবলৈ আছাম মানুহ ৰৈ আছিল, আৰু এই ভাৱনা কিয় সৃষ্টি হ'ল? আমি ভীতি ভাৱত ভুগিছো, আমি মৃত্যু ভয়ত ভুগিছো, গতিকে বিপদত পৰা মানুহ এজনে খেৰকুটাডাল পালেও তাকে সাৱটি ধৰে। এই মানসিকতাৰ ফলস্বৰূপে আচলতে আমি অন্ধবিশ্বাসী হৈ পৰিবলৈ আৰম্ভ কৰিছো। বহুতে গাত গোবৰ সানিছে, গোবৰৰ ভৰণ লৈছে, আমি দেখিছো বহুতে যজ্ঞ কৰিছে, কৰোণা যজ্ঞ। এই ঘটনাবিলাক আচলতে আমাৰ মহামাৰীয়ে আমি নজনাকৈয়ে আমাৰ মাজত সৃষ্টি কৰা এইবিলাক ঘটনা। এই ঘটনাবিলাক আচলতে সাহিত্যত চিত্ৰিত হ'ব, আৰু সেই সাহিত্যৰ যোগেদি আমি আমাৰ জীৱনটোক জুমি চাবলৈ এটা সুবিধা পাম। আমি কাহিনীও নোচোৱা দৃষ্টিভংগী এটাৰে আমি সাহিত্যক এতিয়া চাবলৈ শিকিম। আৰু যি সাহিত্যত মহামাৰীৰ প্ৰতিফলন ঘটা নাই, সেই সাহিত্য অধ্যয়নৰ বেলিকাও আমি এতিয়া কিন্তু মহামাৰীয়ে দিয়া আমাৰ দৃষ্টিভংগীৰ বিস্তাৰৰ সহায় পাম। কাৰণ এই মহামাৰীৰ ফলস্বৰূপে আমাৰ দৃষ্টিভংগীৰ বহুত দূৰ বিস্তাৰ সাধন হৈছে। আমি পৃথিৱীৰ বিভিন্ন অংশৰ পৰা বিচ্ছিন্ন হৈ আছো ঠিক, কিন্তু কিছুমান ঘটনা এনেকৈ ঘটিছে ব্যক্তিগত জীৱনত, সামাজিক জীৱনত, ৰাষ্ট্ৰৰ জীৱনত, আন্তঃৰাষ্ট্ৰীয় জীৱনত, বিভিন্ন স্তৰত এনেকুৱা কিছুমান ঘটনা ঘটিছে যিবোৰ ঘটনা সম্পৰ্কত আমি নতুনকৈ বিশ্লেষণ কৰাৰ সুবিধা পাম। আপোনালোকৰ বহুতে চাগে দ্য মাৰ্চিয়ান নামৰ চিনেমাখন চাইছে। দ্য মাৰ্চিয়ান নামৰ চিনেমাখনত মঙ্গল গ্ৰহলৈ যোৱা এডল নভোচৰ, তেওঁলোক লৰালৰিকৈ বিশেষ ঘটনা এটাত পৃথিৱীলৈ ঘূৰি আহিব লগা হোৱাত তাত এজন থাকি আহিছিল। চিনেমাখনত এনেকৈ দেখুওৱা হৈছে তেওঁ তাত আলু খেতি কৰি তেওঁ তাত প্ৰায় এবছৰমান থাকিল, আৰু নাচায়ে দ্বিতীয়টো অভিযান চলোৱাৰ সময়ত তেওঁ সেই দ্বিতীয় অভিযানটোৰ চাতুলত উঠিহে পৃথিৱীলৈ ঘূৰি আহিছে। তাৰ মানে আমাৰ বিজ্ঞানে এই মহাকাশ অভিযান কিবা কিবিৰ যোগেদি এনেকুৱাই মানে উত্তৰণ ঘটালে নিজৰ, যে আমি অহংকাৰ থবলৈ আমাৰ ঠাই নোহোৱা হ'ল মানুহৰ, যে আমি মঙ্গল গ্ৰহত ঘৰ সাজিম, 2030 চনৰ পৰা মঙ্গল গ্ৰহত মানুহ থাকিব পাৰিব,
আমাৰ বৃহস্পতি গ্ৰহত অমুক কৰিম, নেপচুনত অমুক কৰিম, পৃথিৱী সৌৰজগতৰ বাহিৰলৈ আমি মানুহ পঠাম, ইত্যাদি ইত্যাদি বিভিন্ন ধৰণৰ এচিভমেণ্ট আৰু সপোন। আৰু তেনে সপোনেৰে আমি অহংকাৰী হৈ উঠিলো, আমি নিউক্লিয়াৰ ৱেপন কিবা কিবি কৰি আমি এখন দেশে আন এখন দেশত মুহূৰ্ততে ধূলিচ্ছাদ কৰি দিব পৰা শক্তিৰে শক্তিবান হৈ উঠিলো। কিন্তু সেই শক্তি এই মুহূৰ্তত কামত নহা হল। এই মুহূৰ্তত আমি চকুৰে নেদেখা এটা বীজাণুৱে আমাক গোটেই বিজ্ঞানৰ অহংকাৰটো মহিমূৰ কৰি পেলালে। এতিয়া এই কৰোণা মহামাৰী যদি নহলহেঁতেন, তেতিয়াহলে কিন্তু আমাৰ দৃষ্টিভংগী সেই অহংকাৰতে থাকি গলহেঁতেন, সেই মানৱীয় অহংকাৰত। এতিয়া কিন্তু সেই অহংকাৰ আমাৰ অর্থ নাইকিয়া এটা ফুকুলা অহংকার বলে আসলতে এতিয়া প্রমাণিত হওয়ার পথত। আর আমি যদি প্রকৃততে এই কথাবিলাক উপলব্ধি কৰিবলৈ যত্ন করো, তেতিয়াহলে ভাবিম যে মহামারীকালীন সংকটে সাহিত্য সৃষ্টিৰ নতুন নতুন পথ কিছুমানহে মুকলি কৰিছে। এই সাহিত্যৰ প্ৰকাশৰ দিশত গ্ৰন্থ হিচাপে, হাৰ্ড কপি হিচাপে গ্ৰন্থৰ প্ৰকাশৰ দিশত কিছু সাময়িক বাধাৰ সৃষ্টি কৰিছে ঠিকেই, কিন্তু ই আচলতে পুৰণি সাহিত্যকো নতুন ধৰণে বিশ্লেষণ কৰাৰ বাট মুকলি কৰিছে। আৰু একে সময়তে নতুন দিনৰ সাহিত্যত নতুন মানৱীয় দৃষ্টিভংগী আৰু নতুন মানৱীয় মূল্যবোধ প্ৰতিফলিত হোৱাৰ সম্ভাৱনাৰ দুৱাৰ মুকলি কৰিছে। আজিৰ এই মহামাৰী হোৱাৰ ফলস্বৰূপে বহুতে নিজকে দুৰ্ভগীয়া বুলি ভাবিব পাৰে যে এই মহামাৰীৰ সময়তহে পৃথিৱীখনত থাকিবলৈ পালো। মই কিন্তু মোৰ ব্যক্তিগত অপিনিয়ন যে আজিৰ পৃথিৱীত যিমানখিনি মানুহ জীয়াই আছে মহামাৰীকালীন পৃথিৱীত, এই মানুহখিনি খুব সৌভাগ্যৱান মানুহ। অন্ততঃ আমাৰ দিনত মহামাৰী নোহোৱা হলে আমি কিছুমান অভিজ্ঞতাৰ পৰা বঞ্চিত হৈয়ে থাকি গলোহেঁতেন। সেই বঞ্চিত হৈ থাকি যোৱাটো বৰ দুখৰ কথা হলহেঁতেন। এনেধৰণৰ দুখৰ কথা আমাৰ অসমীয়া মানুহৰ ক্ষেত্ৰত আৰু এটা আছে। আমি সদায় বৰাক ব্ৰহ্মপুত্ৰ আজিকালি শুনিয়েই থাকো, কাৰণ অসমৰ দুখন ডাঙৰ নদী, এখন ব্ৰহ্মপুত্ৰ, এখন বৰাক। ব্ৰহ্মপুত্ৰ উপত্যকাৰ মানুহখিনিৰ সৰহখিনিয়ে বৰাক নদীখন নেদেখাকৈয়ে হাড়ত বন গজিবলৈ দিয়ে। বৰাক উপত্যকাৰ বহু মানুহে বাৰু বিভিন্ন কাৰণত ব্ৰহ্মপুত্ৰখন চাবলগীয়া সুবিধাত পৰে, সুবিধা পায়। এতিয়া এই বৰাক ব্ৰহ্মপুত্ৰৰ উদাহৰণটো মই এইটো কাৰণেই আনিলো যে আমি মহামাৰীৰ কথা শুনি শুনি, মহামাৰীৰ কথা পঢ়ি পঢ়ি স্বাভাৱিক মৃত্যু বৰণ কৰাতকৈ মহামাৰীৰ মাজত থাকি, দুৰ্ভাগ্যবশতঃ যদি মহামাৰীৰ মাজতে মহামাৰীৰ কাৰণে মৃত্যুবৰণ কৰিবলগীয়াও হয়, তথাপি আমি কিন্তু মহামাৰীৰ মাজত থকাটোক, মহামাৰী ভোগ কৰাটোক বেছি সম্ভাৱনাপূৰ্ণ বুলি ভাবোঁ। আৰু সেইকাৰণে মই নিজকে খুব ভাগ্যৱান বুলি ভাবোঁ যে মই এই মহামাৰীৰ সময়ৰ মানুহ। আচলতে আমি প্ৰত্যেকটো কথাকে, প্ৰত্যেকটো ঘটনাকে আমি ইতিবাচক দৃষ্টিৰে ল'বলৈ যত্ন কৰিব লাগিব। এই খিনি কথাকে মই কৈ যথেষ্ট সময় কৈছো, বোধ কৰো আমাৰ ছাত্ৰ ছাত্ৰীসকলে আমনি পাইছে আৰু আমাৰ বাকী জ্যেষ্ঠ শ্ৰোতাসকলেও চাগে আমনি পাইছে। বহুতে চাগে ভাবিছে এই মানুহটোৱে কৈছে এই কিতাপখন পঢ়িলে আপোনালোকে এইটো পাব, আৰু এইবোৰতো আমি পঢ়িয়েই থৈছো। হয়, আমি জানো আপোনালোকে পঢ়ি থৈছে, কিন্তু কথা হ'ল কি, আমি শিক্ষকতা বৃত্তিৰ লগত জড়িত আৰু আমি প্ৰায়ে ছাত্ৰ ছাত্ৰীক কিতাপ পঢ়িবলৈ উপদেশ দিওঁ। আৰু এনেকৈ কথা কোৱাৰ মাজত প্ৰসংগক্ৰমে আমাৰ মুখেদি তেনেকুৱা কথা ওলায়ে গৈছে, যায়, সেইটো আমাৰ চৰিত্ৰতে পৰে, স্বভাৱতে পৰে।
গতিকে আমাৰ দায়দোষ মার্জনা কৰিব আৰু এইখিনি কথাকে কৈ মই এই করোনা মহামারিয়ে আমাৰ মানুহৰ কাৰণে সামগ্রিকভাবে সাহিত্যৰ কাৰণেতো হয়েই, তথাপিতো সাহিত্যৰ লগত সম্পর্ক নথকা মানুহৰ কাৰণেও নতুন নতুন সম্ভাৱনাহে সৃষ্টি কৰিছে বুলি কৈ মই মোৰ কবলগীয়াখিনি ইমানতে সামৰণি মাৰিছো। আৰু যদি কিবা মই ভুল কৰিছো সেই ভুলখিনি মোক আঙুলিয়াই দিলে মই সুখী হ'ম। ধন্যবাদ। চিত্ৰজিৎ শইকীয়া আৰু মনোজ ডেকা, মনোজ ডেকা তুমি এতিয়া ফিডবেক লিংকটো দি দিয়া অংশগ্ৰহণকাৰীসকল। অনুগ্ৰহ কৰি আপোনালোকে এতিয়া চেট বক্সত আমাৰ ফিডবেক ফৰ্মৰ যিটো লিংক সেইটো পাব। কি কয় ডেকা, কি কৈছে? হেল্ল' হেল্ল' এতিয়া কৈছেনে আপোনাৰ? ঠিক আছে, মই কথাখিনি কৈছো। অংশগ্ৰহণকাৰীসকল এতিয়া আমাৰ চেটবক্সত ফিডবেক ফৰ্মৰ এটা লিংক দিয়া হ'ব আৰু সেই লিংকটো কিন্তু ৱেবিনাৰখন শেষ হোৱাৰ লগে লগে শেষ হ'ব। গতিকে আপোনালোকে এতিয়াই আপোনালোকে ফিডবেক ফৰ্মখন টাইপ কৰি পেলাই আপোনালোকে ছাবমিট কৰক, কাৰণ চাৰ্টিফিকেশ্যনৰ কাৰণে ই চাৰ্টিফিকেট দিয়াৰ বাবে ফিডবেক ফৰ্মৰ তথ্যখিনি দৰকাৰ হ'ব আমাক। আৰু পিছত কিন্তু ফিডবেক লিংকটো আৰু দিয়া নহ'ব, গতিকে আপোনালোকে কথাটো মন কৰিব। দ্বিতীয়তে আপোনালোকৰ যিখিনি প্ৰশ্ন সেই প্ৰশ্নখিনি উপস্থাপন কৰিবৰ কাৰণে আমাৰ সহকৰ্মী ডক্টৰ চিত্ৰজিৎ শইকীয়াক মই অনুৰোধ জনাইছোঁ আৰু লগতে শৰ্মা ডাঙৰীয়াক অশেষ ধন্যবাদ জনাইছোঁ। বহুখিনি কথা ইমান সুন্দৰকৈ উপস্থাপন কৰিলে আৰু সম্ভাৱনীয়তাৰ কথাখিনি ভাল লাগিল। সঁচাকে হয় এটা সংকটে আমাৰ দৰ্প চূৰ্ণ কৰিছে। আচলতে এটা কথা ক'ব গ'লে যে প্ৰকৃতিৰ লগত সহবাস কৰাৰ যিটো মানসিকতা দিনক দিনে আমাৰ সেইটো ক্ষয় হৈছে, নাইকিয়া হৈ গৈছে। আৰু ই আমাক সকীয়াই দিছে, আচলতে এই সংকটে সকীয়াই দিছে যে আমি প্ৰকৃতিৰ লগত সহবাস কৰিবই লাগিব। আৰু বহু কথা আছে, সেইখিনি এতিয়া আমি বেলেগ আকৌ কেতিয়াবা হয়তো উপস্থাপন কৰিব পাৰিম বেলেগ সমল ব্যক্তি বা শৰ্মা ডাঙৰীয়াৰ লগতো। গতিকে এইখিনিতে মই ডক্টৰ চিত্ৰজিৎ শইকীয়া আপোনাক পৰৱৰ্তী মানে প্ৰশ্ন উত্তৰ শিতানটো আগবঢ়াই নিবৰ কাৰণে অনুৰোধ কৰিছোঁ। পোনপ্ৰথমে মই আজি আমাৰ সমল ব্যক্তি ডক্টৰ মৃদুল শৰ্মা ডাঙৰীয়াক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছো। তেখেতে যথেষ্ট সময় অতি তথ্য সমৃদ্ধভাৱে ভাৰতীয় সাহিত্যক সামৰি সামগ্ৰিকভাৱে বিশ্ব সাহিত্যৰে এটা ৰেহৰূপ যিখিনি মহামাৰী কেন্দ্ৰিক তাৰ এটা আলোকপাত আমাৰ আগত দাঙি ধৰিলে আৰু তাৰ লগত সম্পৰ্কিত অন্যান্য সংশয় বা সম্ভাৱনাৰ বিষয়ে তেওঁৰ অভিমত ব্যক্ত কৰিলে। আশা ৰাখিছো আমাৰ অংশগ্ৰহণকাৰীসকল ইয়াৰ দ্বাৰা যথেষ্ট উপকৃত হৈছে। প্ৰশ্নৰ ক্ষেত্ৰত বৰ বেছি প্ৰশ্ন আজি ইমান লক্ষ্য কৰা নাই, বহুখিনি বাৰ্তা আমাৰ শুভেচ্ছামূলক সকলোৱে ভাল পোৱা বুলি জানিবলৈ আমাক দিছে চাট বক্সত। তাৰ মাজতে চাৰিটামান প্ৰশ্ন মোৰ দৃষ্টিগোচৰ হৈছে। অৱশ্যে তাৰে এটা প্ৰশ্নৰ উত্তৰ মৃদুল শৰ্মা ডাঙৰীয়া ইতিমধ্যে দিছে যেন মোৰ অনুভৱ হৈছে। ৰীতা দাস তেখেতে এটা প্ৰশ্ন কৰিছে যে অসমীয়া নাটক, গল্প, কবিতা, গল্প
সরি উপন্যাস কোনবিধ মহামারী কেন্দ্রিক বিষয়বস্তুভাবে সমৃদ্ধ এই কথাটো আমাৰ শর্মা ডাঙরিয়া ইতিমধ্যে কৈছে যে অসমীয়া সাহিত্যত মহামারী কেন্দ্রিক সাহিত্যের বিশেষকে অবস্থাটো কি তথাপি মৃদুলদাই যদি কিবা কব খোঁজে অকমান কব খোঁজে কব পারে এই সন্দর্ভত হয় প্রশ্নকর্তা রীতা দাসক মই ধন্যবাদ জানাইছো আসলতে খুব ব্যাপক ধরনে অসমীয়া সাহিত্যত কিন্তু মহামারীর চিত্রণ ঘটা নাই আমি পুরোনা সাহিত্যত আমি মধ্যযুগত সৃষ্টি হওয়া যাক আমি ভক্তি সাহিত্য বলিয়েই পাইছো ঘাইকৈ এই সাহিত্যত মারি মরক এই শব্দকেইটার উল্লেখে আমি পাও যে অকার্য করিলে বেয়া কাম করিলে কোনোবা পাপত মজ্জিত হলে দেশত বা সমাজত মারি মরক হয় এই যে পাপত মজ্জিত হলে মারি মরক হওয়ার যে ধারণা সেই ধারণাটা আসলতে আমি প্রকৃতি বিরোধী কাম করলে মারি মরক বা মহামারীর দরে অনিয়ন্ত্রিত পর্যায়ের রোগ ব্যাধি হব পারে তেনে এটা ধারণার আসলতে সাংকেতিক রূপক পরবর্তী সময়ত আমার উপন্যাসত গল্পত যুদ্ধর সময়ের ভয়াবহতা চিত্রিত হয়েছে এটা কথা ঠিক যে যুদ্ধই যেনে পরিস্থিতি সৃষ্টি করে মহামারীও প্রায় তেনে পরিস্থিতিরে সৃষ্টি করে মানুষের মনোজগতত বহুতখিনি একে ধরনের ঘটনা ঘটায় কিন্তু তথাপিতো এটা বিশেষ ধরনের কারকে সৃষ্টি করা মানুষের শারীরিক পরিবর্তন যি পরিবর্তনে মৃত্যুর আশঙ্কা কঢ়িয়ায় আনে তেনে ধরনের মহামারীর চিত্রণ ঘটা ব্যাপক ধরনের চিত্রণ ঘটা কিতাব কিন্তু অসমীয়া ভাষাত এখনই যখন কিতাব এই মহামারীর করোনা মহামারীর ঘটনাটো আবির্ভাব হওয়ার দুবছর পূর্বে উলাইছিল এই আজার কিতাব তার বাহিরে কিন্তু বড় বিশেষ নাই দুই চারিটা গল্পত উল্লেখ আছে মই এটা কথা কৈছো যক্ষ্মার কথা আগতে খুব লিখা হয়েছিল যক্ষ্মা রোগত আক্রান্ত হয়ে প্রায় নায়ক নায়িকা বা উপকাহিনীর মূল চরিত্র এইবিলাক মরি যায় কিন্তু সেইবর আসলতে লেখকে কাহিনীটু ধরে রখার প্রয়োজনত সৃষ্টি করার দরেহে লাগে কারণ যক্ষ্মা রোগটো আসলতে সংক্রমিত সংক্রামক বা মহামারী ধর্মী রূপ নহয় বলে ইতিমধ্যে নিশ্চিত হয়েছে মই বোধ করো উত্তরটো দিব পারিছো আমি মৃদুলদাক ধন্যবাদ জ্ঞাপন করছো একে সন্দর্ভতে দীপ্তি বড়ুয়ায় এখন কথা কৈছে যে হোমেন বৰগোহাঁইদেৱৰ হাউদৰ পুতেকে নাও মেলি যায় উপন্যাসত মহামারীর বর্ণনা পোৱা গৈছে তেওঁ এটা অভিমত ব্যক্ত করেছে হোমেন বৰগোহাঁইৰ হাউদৰ পুতেকে নাও মেলি যায় উপন্যাসত এই সন্দর্ভত মৃদুল শর্মা ডাঙরিয়া কিবা কব নেকি হাউদর পুতেকে নাও মেলি যায় মোর ব্যাপক কিবা যদি উল্লেখ আছেও বড় ব্যাপক নয় কিন্তু মোর মনত পড়েছে একটা বেলেগ কথাহে হোমেন বৰগোহাঁই মৎস্যগন্ধা খনত কিন্তু কলেরা মহামারীর প্রসঙ্গ আছে মোর এই কথা এই তেখেতে মনত পেলাইহে দিলে আসলে আর বোধ করো পিতা পুত্র খনতহে অল্প কিন্তু হাউদর পুতেকে নাও মেলি যায় এই বিক্রম নামক লড়াটো পড়া শুনা করে বাহিরলৈ উলাই যোৱা এই এটা কিশোর চরিত্রটুক লৈ লিখা মোর বিশেষ মনত পড়া নাই যদি আছে মই নিশ্চিতভাবে এই কথাটো পাহৰি গলো আৰু পাহৰি যোৱাৰ কাৰণে মোক ক্ষমা কৰিব কিন্তু একে প্ৰসংগতে মোৰ সেই মৎস্যগন্ধাৰ মেনকা চৰিত্ৰটোৱে যিটোৱে কলেৰাৰ চিকিৎসাৰ কাৰণে কানি খাবলৈ লৈ শেষত কানিয়া হৈ পৰে এই প্ৰসংগটো মনত পেলাই দিলে সেইটো কাৰণে মই ধন্যবাদ জনাইছো আছে আসলতে মই এটা কথাই কৈছো যে ব্যাপক ধৰণে নাই আংশিকভাৱে বহুখিনি বৰ্ণনাই আছে ধন্যবাদ করিশ্মা বৈশ্যয় একটা প্রশ্ন করেছিলেন যে করোনা কালত কোনবোৰ কিতাপে আমাক করোনা তংকর পৰা রক্ষা কৰিব পাৰে এইটো এই ধরনের প্রশ্নের উত্তর দিয়াটো ইমান আসলতে সম্ভব নহয় একটা প্ল্যাটফর্মতে তথাপি কোনবোৰ গ্রন্থ অধ্যয়ন করলে আমি করোনা তংকর পৰা আঁতৰি থাকিব পাৰিম আসলতে খুব ইতিবাচক কিতাপবিলাক পঢ়িব লাগে হয়
খুহুটিয়া কিতাপ পড়িব লাগে আৰু মই আগতেই কৈছো যে ভাল কিতাপ বেয়া কিতাপ বুলি আমি যদিও ডিফাৰেন্সিয়েট কৰো কিন্তু বহু ক্ষেত্ৰত বেয়া কিতাপ এখনে মানে যিখন কিতাপ ভাল নহয় তেনেকুৱা কিতাপ এখনে যিমানখিনি মানসিক খোৰাক দিবলৈ সক্ষম হয় খুব ভাল কিতাপ এখনেও সিমানখিনি মানসিক খোৰাক দিবলৈ সক্ষম নহয় তাৰমানে আপুনি যেতিয়া খুব ভয়ৰ মাজত বাস কৰে তেতিয়া আপুনি মনটোক আৰু বেছি গধুৰ কৰি তুলিব খুজিব নে পাতল কৰি তুলিব খুজিব কিছুমান মানুহে কব খুব দাৰ্শনিক তত্ত্ব কথা পঢ়িব লাগে মই কিন্তু কম যে মই অলপ পাতলীয়া কথা পঢ়িব লাগে মনটো যাতে আনন্দিত হয় অলপ যাতে ৰিলেক্সড হয় গতিকে অলপ কৌতুক ধৰ্মী কিতাপ পঢ়াহে বেছি ভাল মই নিজেও এই কৰোণা কালত মই ভালেমান কমেডি চিনেমা চাইছো আৰু কিতাপো তেনেকৈ পঢ়িছো আচলতে এইটো নিৰ্ভৰ কৰিব আপোনাৰ ৰুচিবোধৰ ওপৰত আপোনাৰ ডিমাণ্ডটো কি আপুনি টেঙা খাই ভাল পায় নে জ্বলা খাই ভাল পায় মই কৈ দিব নোৱাৰিম মই ধৰক জ্বলা খাই ভাল পাওঁ মই জ্বলা খাই আছো আপুনি হয়তো টেঙাহে ভাল পায় আপুনি তেতিয়াহ'লে টেঙা খাব লাগিব মই এনেকৈহে ক'ব পাৰিম আৰু ঠিকেই আমি আৰু বৰ বেছি প্ৰশ্ন নলওঁ তথাপি আৰু দুটামান প্ৰশ্ন আছে তাৰে এটা মানৱজ্যোতি শৰ্মাই কৈছিলে সুধিছিলে যে ভাৰতীয় বা অসমীয়া লোক সাহিত্য মহামাৰীৰ প্ৰসংগ উল্লেখৰ ক্ষেত্ৰত চহকী বুলিব পাৰিনে যিহেতু আপুনি প্ৰথমৰ ফালে লোক সাহিত্যৰ কিছু প্ৰসংগ আনিছিলে লোক সাহিত্যত আচলতে লোক সাহিত্য কি কেৱল সাধু কথা কেইটা বা লোকগীত কেইটাই লোক সাহিত্য নহয় আমাৰ মুখত আমি শিক্ষিত লোকসকলৰ মাজতো ফক মাইণ্ড একোটা থাকে আমাৰ সেই ফক মাইণ্ডটোৱে পৰম্পৰাগতভাৱে বহুত বস্তু আমি আহৰণ কৰিছোঁ তাৰ মাজতে আমি সেই মই যে প্ৰথমতে কৈছিলোঁ গালিসূচক শব্দবিলাক হাইজাত যোৱা জহনীত যোৱা মৰিবলৈ নেদেখা মাউৰত পৰা মাউৰত মৰা এই বস্তুবিলাক এই বস্তুবিলাকতো মহামাৰীৰ পৰাই অহা মাউৰ মানে মহামাৰী হাইজা মানে মহামাৰী জহনী মানে মহামাৰী গতিকে এই বস্তুবিলাক আচলতে আমাৰ দৈনন্দিন জীৱনৰ এটা অংশ হৈ পৰিছে ইতিহাসৰ কোনোবা সময়ত আমাৰ সমাজত দেখা দিয়া সেই হাইজা নামৰ জহনী নামৰ বা মাউৰ নামৰ বেমাৰ সেই বেমাৰৰ ফলস্বৰূপে সেই বেমাৰৰ অভিজ্ঞতাৰে অভিজ্ঞ হোৱা লোকমনে সৃষ্টি কৰা এইবিলাক টাৰ্ম সেই টাৰ্মবিলাক কিন্তু আমাৰ আছে কিন্তু এটা কথা যে এতিয়া ধৰক আমাৰ মণিৰাম দেৱানৰ গীতটো মণিৰাম দেৱানৰ গীতটোত কি আছে যে মণিৰাম দেৱানক ফাঁচি দিয়াৰ কাৰণে অমুকটো হ'ল তমুকটো হ'ল কিবা এটা ওলোটা হ'ল কিবা এটা মোৰ একেবাৰে একজেক্টলি গানটো মনলৈ অহা নাই যে লুইত উভতি বোলে এনেকুৱা ধৰণৰ ঘটনা কিছুমান ঘটিছে অমংগলীয়া ঘটনা বুলি কোৱা হয় সেই যে ভাল মানুহ এজনক অবিচাৰ কৰি বেয়া পৰিণতি এটালৈ আগবঢ়াই দিয়া হ'ল তাৰ ফলত আমাৰ সমাজখনত অমংগলৰ সূচনা হৈছে এই ধৰণৰ ধাৰণা এটা আমাৰ মনত আছে কিহৰ পৰা সেইটো আচলতে আমি প্ৰকৃতিৰ পৰা আহৰণ কৰা এটা ধাৰণা ধাৰণাটো এনেকুৱা যে আমি প্ৰকৃতি এটা নিয়মত চলা তন্ত্ৰ গছ এজোপাই আন এজোপা গছক কেতিয়াও নকয় যে তই ডাঙৰ নহবি তই ডাঙৰ নহবি মইহে ডাঙৰ হ'ম কোনো কাৰণত এজোপা গছে নকয় কুকুৰ এটাই বেলেগ এটা কুকুৰক নকয় যে তই জীয়াই নাথাকিবি আমি মানুহে কিন্তু কওঁ তই জীয়াই নাথাকিবি মই তোক মাৰি দিম কুকুৰ এটাই কিন্তু বেলেগ এটা কুকুৰক মাৰিবলৈ নাযায় গতিকে এই যে মানুহেহে মানুহক অন্যায় কৰে সেইদৰে মানুহে প্ৰকৃতিকো অন্যায় কৰে মানুহে নিজৰ প্ৰজাতিটোকে অন্যায় কৰে গতিকে আন প্ৰজাতিবিলাকক আৰু বেছি অন্যায় কৰে গতিকে যেতিয়া আনক অন্যায় কৰিবা তেতিয়াহ'লে তুমি সেই অন্যায়ৰ ফল এটা ভুগিবলৈ সাজু হৈ থাকিবা তুমি যেতিয়া আনক থাপৰ এটা মাৰিলা তেতিয়াহ'লে তুমি দুটা থাপৰ খাবলৈ সাজু হৈ থাকিবা ঠিক সেইজন মানুহে নামাৰিব পাৰে আন এজনে মাৰিব
এই ধারণাটো আসলতে আমার লোক সাহিত্যত লোক মনটুত আছে সেই কারণে মণিয়াম দেৱানক ফাঁসি দিয়ার লগে লগে বেলেগ বেলেগ অমঙ্গলীয় ঘটনা কিছুমান ঘটা ইত্যাদি ধরনের প্রসঙ্গ বিলাক আহে। এনেদরে আমি আসলতে লোক সাহিত্যতো মহামারীর বিভিন্ন প্রসঙ্গ পাও, কিন্তু এটা কথা ঠিক যে লোক সাহিত্যর সৃষ্টি করেছিলে কোনে, লোক মনের কিছুমান অজ্ঞাত নামের মানুষে, আর সেই সাহিত্য সৃষ্টি করার লক্ষ্য কি আছিলে, লক্ষ্য ঘাইকৈ মনোরঞ্জন আর ঘটনা একোটাক মনত রখা, আর মনত রাখিবর কারণে সৃষ্টি করা বলেও সচেতনভাবে না জানিছিলে, কিন্তু একদম সচেতনভাবে ভাবিছিলে যে এনেকৈ করলে ভাল লাগিব, সেই ভাল লগার উদ্দেশ্যে অর্থাৎ মনোরঞ্জনের উদ্দেশ্যে কাম করা সৃষ্টি করা বস্তু হয়েছে লোক সাহিত্য। গতি যত মনোরঞ্জনের লক্ষ্য থাকে তাত আসলতে যিমান পারি পজিটিভ কথাহে কোৱা হয়, যিমান পারি নেগেটিভ খিনিক বাদ দিয়া হয়। গতিকে আমি লোক সাহিত্যটো খুব ব্যাপক রূপত মহামারীর চিত্রণ নেদেখো, কিন্তু ইঙ্গিত কিছুমান আছে মহামারীয়ে আমাক কেনেকৈ সমৃদ্ধ করেছে, সেই সমৃদ্ধির ইঙ্গিত কিন্তু লোক সাহিত্যত আমি বিভিন্ন স্থানত পাও। আমি অকনমান খান্দি বিশ্লেষণ করে চাবলে দিলে আমি সেইখিনি পাম, হবনে বাৰু চিত্ৰজিৎ? মাজতে মই নুশুনা হৈ গৈছিলো, কি কয় আপুনি চাট বক্সত যদি চায় মৃদুল শর্মা ডাঙরিয়া একেবারে শেষৰ ফালে চিত্রলেখা ফুকনৰ এটা প্রশ্ন আছিলে, সেই প্রশ্নটোতে আমি আসলে সামৰিব পাৰিলোঁ হেঁতেন, মোৰ ইয়াতে এতিয়া নোলোৱা হৈ গৈছে প্রশ্নটো, বা আমাৰ জয়ন্ত দত্ত স্যার সহায় কৰিব পাৰিলে চিত্রলেখা ফুকনৰ এটা প্রশ্ন আছিলে। হয় স্যার, চিত্র স্যার আৰু ডক্টৰ শৰ্মা, মোৰো এটা প্ৰশ্ন চকুত পৰিছিল হে চাট বক্সত থকা, মই সেইটো মই আগবঢ়াব পাৰোঁনে? পাৰে, নিশ্চয় নিশ্চয় স্যার নিশ্চয়। এইটো ডক্টৰ পৰবী বৰুৱা গগৈ, তেখেতৰ প্ৰশ্ন আছিল, মহামাৰীকালীন সাহিত্যৰ ঐতিহাসিক মূল্য সম্পৰ্কে আপোনাৰ মতামত জনাব নেকি? নিশ্চিতভাৱে ঐতিহাসিকভাৱে ই মূল্যৱান হ'ব। হয় হয়, ডক্টৰ পৰবী বৰুৱা গগৈ, হয়, কারণ এইটো কৰবী বৰুৱা গগৈক মই অতি মানে আন্তরিক ধন্যবাদ জনাইছো। মহামাৰীৰ আসলতে মহামাৰীৰ ঘটনাবিলাকৰ বিবৰণ ইতিহাসত যি ধৰণে থাকে, সেই ইতিহাসৰ বিবৰণত মানুহৰ মনৰ জগতৰ কথাবিলাক নাথাকে, কত কেতিয়া কেজন মানুহ ঢুকালে, মনোজ মনোজ শর্মা ডাঙরিয়াক মিউট কৰি দিছে কোনোবাই, কাব্যশ্রী বুড়াগোহাঁই, তার পিছত মই শুইছিলো। হ্যালো, স্যারর সাউন্ডটো শোনা নাই, একো মাত আহা নাই, এটা শুনিছানে? এটা শুনিছো, এটা শুনিছো। মই আসলে মই মিউটটো ভাঙিবলে যাওঁতে মই নিজে ডিসকানেক্ট হৈ গৈছিলোঁ। আচ্ছা, কৰবীক ধন্যবাদ জনাইছো। আসলতে ঐতিহাসিকভাবে মহামাৰীৰ যিবোৰ ৰেকৰ্ড থাকে
এই ৰেকৰ্ড বিলাকত কি কি ঘটনা আমি চকুৰে দেখিবলৈ পালো তাৰ খবৰবোৰহে থাকে। কিন্তু সাহিত্যত চিত্ৰিত মহামাৰীত মানুহৰ মনৰ অভ্যন্তৰ জগতৰ সত্যখিনিও থাকে। সেই সত্যখিনি কিন্তু খুব গুৰুত্বপূৰ্ণ। তাৰমানে খ্ৰীষ্টীয় অষ্টাদশ শতিকাৰ ডেনিয়েল ডিফুৰ কিতাপখনত মহামাৰীক কেন্দ্ৰ কৰি মানুহৰ যিবোৰ ক্ৰিয়া প্ৰতিক্ৰিয়া, সেই একেদৰে ক্ৰিয়া প্ৰতিক্ৰিয়া কিন্তু আমি আজি একবিংশ শতিকাৰ মানুহে নকৰোঁ, আমি কিন্তু বেলেগ ধৰণে কৰিম। গতিকে মানুহৰ সেই যিটো আমাৰ বৌদ্ধিক উত্তৰণৰ যিটো মান, সেই মানটো আমি ঐতিহাসিক মান বুলিয়ে ক'ব পাৰোঁ। গতিকে আমি বিভিন্ন সময়ৰ মহামাৰীকালীন সাহিত্যৰ মানুহৰ ক্ৰিয়া প্ৰতিক্ৰিয়া সেইবিলাক লক্ষ্য কৰিবৰ কাৰণে আচলতে সাহিত্যত চিত্ৰিত মহামাৰী কেন্দ্ৰিক বৰ্ণনাবিলাক খুব গুৰুত্বপূৰ্ণ। মই বোধ কৰো আচলতে গৌৰৱে জানে এইটো কথা, তাই সুধিছে আৰু মৃদুলা বুলিও কওক কিবা এটা। মই পঢ়ি দিছো আৰু দ্বিতীয় বিশ্বযুদ্ধৰ পাছত অসমীয়া সাহিত্যৰ ক্ষেত্ৰলৈ পৰিৱৰ্তন অহাৰ দৰে কৰোণা মহামাৰীৰ পাছতো সাহিত্যৰ ক্ষেত্ৰলৈ নতুন ধাৰা বা ধাৰণা আহিব পাৰে বুলি ক'ব পৰা যায় নেকি? চিত্ৰলেখা বাইদেউ ধন্যবাদ আপোনাক। আচলতে মই খুব আশাবাদী যে নতুন কিবা কিবি সৃষ্টি হ'ব, কিন্তু কি সৃষ্টি হ'ব? এই সময়ছোৱা গৰ্ভধাৰণৰ সময়, কিন্তু ল'ৰা জন্ম হ'বনে ছোৱালী জন্ম হ'ব আমি এতিয়াই ক'ব নোৱাৰোঁ। ভাল হ'বনে বেয়া হ'ব সেইটোও এতিয়া আমি ক'ব নোৱাৰোঁ, কিন্তু নতুন কিবা কিবি সৃষ্টি হোৱাৰ পৰিৱেশটো কিন্তু ইতিমধ্যে আৰম্ভ হৈ গৈছে। আৰু এটা কথা চাব, যিকোনো নতুনত্বৰ প্ৰাককালত সদায় ভাঙোনমুখী পৰিৱেশ এটা সৃষ্টি হয়। আৰু আমি দৈনন্দিন জীৱনৰ কাণ্ড কাৰখানাটো এইটো চাব পাৰোঁ। মাটি চপৰাটো ভাঙি নোলোৱাকেনো আপুনি মূৰ্তিটো কেনেকৈ নিৰ্মাণ কৰিব? প্ৰথমতে মাটি চপৰা ভাঙিয়ে ল'ব লাগিব। গতিকে মই বোধ কৰোঁ আপোনাৰ উত্তৰটো দিবলৈ সক্ষম হৈছো, আৰু যদি হোৱা নাই সেইখিনি মোৰ অক্ষমতা। হয় হয়, ধন্যবাদ ধন্যবাদ শৰ্মা ডাঙৰীয়া। জয়ন্ত দত্ত ছাৰ, অঁ কোৱাচোন। হেল্ল', আমি ৱেবিনাৰখনৰ শেষৰ ফালে আহি আচলতে উপনীত হৈছোহি, সময় যথেষ্ট হৈছে আৰু ডাটা বেটাৰী এইবিলাকৰ প্ৰসংগ আহি যায়, গতিকে আপুনি আমাৰ পৰৱৰ্তী কাৰ্যসূচীখিনি চলাই নিবলৈ মই অনুৰোধ জনাইছো। বিশেষকে শলাগৰ হৈ আছে আৰু তাৰপিছত সামৰণি, এই দুইটা বস্তু আপোনাক চলাই নিবলৈ অনুৰোধ জনাইছো। ধন্যবাদ প্ৰজ্ঞা। মই এতিয়া আমাৰ ধন্যবাদ সূচক যিটো বাৰ্তা আমাৰ অসমীয়া বিভাগৰ মুৰব্বী অধ্যাপিকা ফুলজ্যোতি তেখেতক আগবঢ়াবৰ কাৰণে অনুৰোধ কৰিলোঁ। ফুলজ্যোতি আছানে? অঁ অঁ মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ উদ্যোগত আৰু আমাৰ মহাবিদ্যালয়ৰ আভ্যন্তৰীণ মান নিশ্চিতকৰণ কোষৰ যুটীয়া সহযোগত হোৱা ৰাষ্ট্ৰীয় ৱেবিনাৰখনৰ আমি অন্তিম পৰ্যায়ত উপনীত হৈছো। এই শলাগ জ্ঞাপন অনুষ্ঠানত মই প্ৰথমে আমাৰ মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয় ডক্টৰ লোকবিকাশ গগৈদেৱক আন্তৰিক শলাগ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছো। আমি ৱেবিনাৰখন পতাৰ কথা কোৱাৰ লগে লগে ছাৰে আমাক কৈছিল যে ফুল তোমালোকে আগবাঢ়া, চিন্তা কৰিব নালাগে, আমি সকলো ঠিক কৰি দিম, আমি আছো। সেই যি অভয়দান তেওঁ আমাক দিলে, আমি তাতেই সাহস বা প্ৰেৰণা লাভ কৰিলো আৰু তেওঁৰ সক্ৰিয় সহযোগিতা, তেওঁৰ অনুমোদন, দিহা পৰামৰ্শ, তেওঁৰ যি অনুমতি, দিহা পৰামৰ্শ আমাক আগবাঢ়ি যোৱাত বিশেষভাৱে সহায় কৰিলে।
ছাৰ আপোনাৰ ওচৰত আমি চিৰ কৃতজ্ঞ হৈ ৰম। ইয়াৰ আমি আজি নথৈ আনন্দিত, কিয়নো ডিব্ৰুগড় হনুমান বক সুৰজমল কানৈ মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ সহযোগী অধ্যাপক বিশিষ্ট সাহিত্যিক সমালোচক ডক্টৰ মৃদুল শৰ্মা ডাঙৰীয়াই ইমান ব্যস্ততাৰ মাজতো আমাৰ অনুৰোধ ৰক্ষা কৰি সাম্প্ৰতিক সময়ৰ এটা গুৰুত্বপূৰ্ণ বিষয় অতি সাৰুৱাকৈ আৰু সাৱলীলভাৱে তেওঁ দাঙি ধৰিলে। প্ৰতিকূল সময়তো, মহামাৰীকালীনৰ প্ৰতিকূল সময়তো কেনেকৈ আমি ইতিবাচক চিন্তা চৰ্চাৰে আগবাঢ়ি যাব পাৰোঁ আৰু তেওঁৰ মনৰ চিন্তাৰ যি গতিশীলতা তাত আমি আচলতে বহু কথাই জানিব পাৰিলোঁ আৰু কেনেধৰণে আমি সম্ভাৱনা, সাহিত্যৰ সৃষ্টিৰ যিটো সম্ভাৱনা সেই সম্ভাৱনাৰ বিষয়েও আমি অৱগত হ'লোঁ। আমি তেওঁৰ ওচৰত চিৰ কৃতজ্ঞ, তেওঁক আন্তৰিক শলাগ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ। ইয়াৰ পিছতে আমি আন্তৰিক শলাগ জ্ঞাপন কৰিছোঁ আমাৰ মহাবিদ্যালয়ৰ আভ্যন্তৰীণ মান নিশ্চিতকৰণ কোষৰ যুটীয়া সমন্বয়ক, আমাৰ উদ্ভিদ বিজ্ঞান বিভাগৰ শ্ৰীযুত জয়ন্ত দত্তদেৱক আৰু বাণিজ্য বিভাগৰ সহযোগী অধ্যাপক দয়ানন্দ নাথদেৱক, তেখেতসকলৰ সক্ৰিয় সহযোগিতাৰ অবিহনে আমাৰ এই ৱেবিনাৰখন পতাত আমি কেতিয়াও সফল নহ'লোহেঁতেন। ইয়াৰ পিছতে মই শলাগ জ্ঞাপন কৰিব বিচাৰিছোঁ সেই অংশগ্ৰহণকাৰীসকলক, কাৰণ ৱেবিনাৰখন যেতিয়া আমি পাতিবলৈ লওঁ প্ৰথমে আমি চাওঁ কিমান অংশগ্ৰহণকাৰী হৈছে। যিমানেই অংশগ্ৰহণকাৰী হয় আমি আমাৰ আচলতে আমি সিমানেই উৎফুল্লিত হওঁ আৰু এই অংশগ্ৰহণকাৰীৰ অবিহনে আমাৰ ৱেবিনাৰখন পতা কেতিয়াও আমি কল্পনা কৰিব নোৱাৰোঁ। আমি যিসকল অংশগ্ৰহণকাৰীয়ে আজি অংশগ্ৰহণ কৰি আমাৰ এই ৱেবিনাৰখন সফল কৰি তুলিলে, যিসকল প্ৰশ্নকৰ্তাই প্ৰশ্ন সুধি ৱেবিনাৰখনৰ সৌষ্ঠ বৃদ্ধি কৰিলে, তেখেতসকললৈ আমি আন্তৰিক শলাগ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আমি আন্তৰিক শলাগ জ্ঞাপন কৰিবই লাগিব আমাৰ আমাৰ এই ৱেবিনাৰখনৰ সমন্বয়ক, আমাৰ মহাবিদ্যালয়ৰ সহকাৰী অধ্যাপক ডক্টৰ চিত্ৰজিৎ শইকীয়াক। তেওঁক ইমান সক্ৰিয় সহযোগ নকৰা হ'লে এই ৱেবিনাৰখন পতা কেতিয়াও সম্ভৱ হৈ নুঠিলহেঁতেন। তেওঁৰ ওচৰত আমি চিৰ কৃতজ্ঞ। আমি শলাগ জ্ঞাপন কৰিব লাগিব পৰিকলন বিভাগৰ সহকাৰী অধ্যাপক মনোজ কুমাৰ ডেকাক। মনোজ কুমাৰ ডেকাৰ অবিহনে আমাৰ কাৰিকৰী দিশৰ সকলোবিলাক কামেই আচলতে মনোজ কুমাৰ ডেকাই বিশেষভাৱে কৰে। গতিকে তেওঁৰ অবিহনে আমি কেতিয়াও এই ৱেবিনাৰখন পতাৰ কথা ভাবিবই নোৱাৰোঁ। মনোজ কুমাৰ ডেকাক বহুত বহুত ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ। লগতে আমাৰ বিশেষভাৱে আমাৰ বিভাগৰ অধ্যাপিকা আইচনা বুঢ়াগোহাঁই বাইদেউ, ডক্টৰ মুন্মী কোঁৱৰ, ডক্টৰ ববী লাংথাচা আৰু বিদ্যাপতি বৰুৱা, আৰু লগতে আমাৰ মহাবিদ্যালয়ৰ অগ্ৰজ অনুজক সকলো সতীৰ্থকেই মই শলাগ জ্ঞাপন কৰিছোঁ। তেওঁলোকৰ সঁহাৰিৰ অবিহনে, সহযোগিতাৰ অবিহনে আমি এই ৱেবিনাৰখন পতাৰ কথা ভাবিব নোৱাৰিলোহেঁতেন। শেষত এই ৱেবিনাৰখনৰ লগত প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে জড়িত হৈ থকা সকলোলৈ শলাগ জ্ঞাপন কৰি আজি এই শলাগ জ্ঞাপন উপনীত হলোহি ৱেবিনাৰখনৰ। মই পুনৰাই আমাৰ সমল ব্যক্তি সন্মানীয় ডক্টৰ মৃদুল শৰ্মা ডাঙৰীয়াক আমাৰ মহাবিদ্যালয়ৰ পৰিয়ালৰ তৰফৰ পৰা আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আমি সঁচাই বৰ অভিভূত হৈছোঁ কথাখিনি শুনি, খুব ভাল লাগিল। ভৱিষ্যতেও আকৌ আপোনাক পোৱাৰ মানসেৰে আজি বিদায় লৈছোঁ। ধন্যবাদ। ধন্যবাদ ধন্যবাদ মৃদুল শৰ্মা ডাঙৰীয়া, ধন্যবাদ সকলোকে, ধন্যবাদ অধ্যক্ষ মহোদয়, ধন্যবাদ ডক্টৰ ডাঙৰীয়া, ধন্যবাদ অংশগ্ৰহণকাৰীসকল। আজি আমাৰ ৱেবিনাৰখন ইমানতে অন্ত পৰিছে, আকৌ পুনৰ লগ হ'ম। সকলোৱে সুস্থ হৈ থাকক। আমাৰ সাহিত্য তাৰ লগতে অন্যান্য কলাকৰ্মৰ মানে নিৰন্তৰ সৃষ্টিশীলতাটো অব্যাহত থাকক। গতিকে পুনৰবাৰ সকলোকে ধন্যবাদ জনায়, বিশেষকৈ মৃদুল শৰ্মা ডাঙৰীয়াক ধন্যবাদ জনায় আজিৰ ৱেবিনাৰৰ পৰা আমি।